সকলোকে গুড মৰ্ণিং এণ্ড আজি আমি আৱাৰ এনভাইৰনমেণ্ট চেপ্টাৰটো চাম আৰু এইটোৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন যিবিলাক আহিবই ঠিক আছে চ' সেইবিলাক কুৱেশ্যন আজি চাম ঠিক আছে চ' এই লাইভ ছেশ্যনটো একলৈ চাবা আৰু যিমান পাৰা সিমান শ্বেয়াৰ কৰিবা ঠিক আছে চ' লেটছ ষ্টাৰ্ট অ'কে অ'কে এক ছেকেণ্ড মই লাইভ ছেশ্যনটো শ্বেয়াৰ কৰোঁ ৰ'বা এক ছেকেণ্ড অ'কে চ' ছেশ্যনটো শ্বেয়াৰ কৰি দিয়া এক ছেকেণ্ড মই শ্বেয়াৰ কৰি দিওঁ ঠিক আছে তো just a minute wait okay so let's start okay let's start এক মিনিট ৰ'ব so let's start okay so আজি আমি our environment chapter so এই chapter important questions যিবিলাক তোমাৰ 5 mark guarantee ঠিক আছে so let's start এইবিলাকৰ পৰাই কুৱেশ্যন আহিব মই বাৰে বাৰে কৈ থাকোঁ ঠিক আছে চ' লেটছ ষ্টাৰ্ট অ'কে চ' ফাৰ্ষ্ট কুৱেশ্যনটো চোৱা হুইচ অফ দ্য ফলোইং ইজ নট এ বায়'টিক কম্পনেণ্ট এতিয়া এ বায়'টিক মানে কি নন লিভিং এতিয়া ইয়াত কি হৈছে নট এ বায়'টিক মানে যিটো এ বায়'টিক নহয় এতিয়া এ বায়'টিক নহ'লে কি হ'ব চিম্পল বায়'টিক চ' ইয়াৰ মাজত কোনটো বায়'টিক চোৱা পইণ্টটো নহয় ঠিক আছে এইটো এ বায়'টিক ৰেইনফলো নহয় মিনাৰেলো নহয় চ' অপশ্যন চি ইজ দ্য ৰাইট এনচাৰ প্লেনটো কি হয় বায়'টিক যিটো নট এ বায়'টিক হয় ঠিক আছে চ' প্লেনটো কি হয় বায়'টিক অ'কে নেক্সটটো চোৱা হুইচ অফ দ্য ফলোইং ইজ নেচাৰেল ইক'চিষ্টেম ইয়াৰে মাজত কোনটো নেচাৰেল ইক'চিষ্টেম মানে কি এনেকুৱা এটা জিঅ'গ্ৰাফিকেল এৰিয়া য'ত বায়'টিক এণ্ড এ বায়'টিক ইণ্টাৰেকশ্যন বা ইণ্টাৰলিংকড হৈ থাকে ঠিক আছে চ' সেইটোকে কি বুলি কয় ইক'চিষ্টেম বুলি কোৱা হয় এতিয়া ইয়াতে কি হৈছে নেচাৰেল ইক'চিষ্টেম যিটো আমি প্ৰকৃতিৰ পৰা পাইছোঁ ঠিক আছে এতিয়া চোৱা স্কুলটো নেচাৰেল ইক'চিষ্টেম নহয় ক্ৰপছটো তোমাৰ নেচাৰেল ইক'চিষ্টেম নহয় কাৰণ এইটো তোমাৰ মানুহৰ ইয়াত কাৰ্যকলাপ আছে ঠিক আছে চ' গাৰ্ডেনো নহয় এইটো তোমাৰ আৰ্টিফিচিয়েল ইক'চিষ্টেম কিন্তু লেক্সটো হৈছে নেচাৰেল ইক'চিষ্টেম ঠিক আছে নেক্সটটো চোৱা হুইচ অফ দ্য ফলোইং ইজ প্ৰডিউচাৰ এজ ইন ফুড চেইন ইয়াৰ মাজত কোনটো প্ৰডিউচাৰ মানে বেচিকেলি তোমাৰ কি হয় প্ৰডিউচাৰ তোমাৰ প্লান্ট হয় বেছি ঠিক আছে প্লান্ট যিবিলাকে কি কৰিব পাৰে ফটোচিনথেচিছ কৰিব পাৰে ঠিক আছে ফটোচিনথেচিছ কৰিব পাৰে এইবিলাক কি হয় বেচিকেলি প্ৰডিউচাৰ এতিয়া চোৱা পেৰাচাইটছটো নহয় এইটো ডিপেণ্ডেণ্ট হয় বাৰ্ডছো নহয় এইটো ডিপেণ্ডেণ্ট এণ্ড ফিছটো ডিপেণ্ডেণ্টে চ' এলগি ইজ দ্য ৰাইট এনচাৰ ঠিক আছে চ' এনেদৰে ইলিমিনেশ্যন কৰি তোমালোকে এনচাৰ চইচ কৰিব পাৰা ঠিক আছে
অ'কে নেক্সট চোৱা এন ইক'চিষ্টেম ইনক্লুড চ' মই অলপ আগতে ক'লোঁ ইক'চিষ্টেম কি ইনক্লুড ক'লে বায়'টিক এণ্ড এবায়'টিক বায়'টিক কি লিভিং ঠিক আছে আৰু এবায়'টিক কি নন লিভিং অ'কে এতিয়া অপশ্যনটো চাওঁ ইয়াতে আছে অল লিভিং অৰ্গেনিজম চ' লিভিং নহয় কেৱল লিভিং নহয় নন লিভিঙো আছে ঠিক আছে চ' বথ লিভিং এণ্ড নন লিভিং অবজেক্টছ অপশ্যন বি ইজ দ্য ৰাইট এনচাৰ আৰু বাকীখিনি চোৱা নন লিভিংটো অকলে নহয় বায়'টিকো আছে চামটাইমছ এইটোও নহয় ঠিক আছে চ' অপশ্যন বি ইজ দ্য ৰাইট এনচাৰ Okay, next to sir, depletion of ozone is mainly due to. So ozone depletion কিহৰ কাৰণে হয় chlorofluorocarbon CFC. So CFC কাৰণে কি হয় depletion of ozone কি হয় depletion হয়. Okay, next to sir, organism have higher trophic level which feed on several types of organism belong to a tower trophic constitute the food web. ঠিক আছে চ' হায়াৰ ট্ৰফিক লেভেল চ' ট্ৰফিক লেভেল নিশ্চয় জানা এটা ফুড চেইনৰ এটা ৰেংক বুলি ক'ব পাৰা চ' T1 T2 T3 T4 চ' ইয়াতে কি হৈছে অৰ্গেনিজম অফ হায়াৰ ট্ৰফিক লেভেল হুইচ ফিড অন চেভেল যিটো হায়াৰ ট্ৰফিক লেভেল ধৰি লোৱা মই তিনিটা বনাইছোঁ ঠিক আছে চ' এই হায়াৰ ট্ৰফিক লেভেলটো ধৰি লোৱা এইটো কি হ'ব ধৰি লোৱা গ্ৰাছ ঠিক আছে গ্ৰাছ টপিক লেভেলত গ্ৰাছ নেক্সট গ্ৰাছক তোমাৰ গোট ঠিক আছে গোট মাৰ ছাগলী নেক্সট টাইগাৰ ঠিক আছে এতিয়া টাইগাৰটো কেৱল গোটক নাখায় ঠিক আছে বা ছাগলীক নাখায় টাইগাৰটো আৰু ইয়াতে এইটোৰ মতে টাইগাৰটো আৰু কি খাব তোমাৰ টাইগাৰে আৰু ধৰি লোৱা তোমাৰ কি খাব ডিয়াৰক খাব এতিয়া সেইটোৱে তোমাৰ কোনটো প্ৰচেছ হয় সেই প্ৰচেছটোৰ নাম কি ফুড ৱেভ ঠিক আছে এইটো ফুড চেইন নহয় ফুড ৱেভ মষ্ট ইম্পৰ্টেণ্ট কথা ফুড ৱেভ এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন ঠিক আছে তোমালোকে মনত ৰাখিবা এইটো কি হ'ব ফুড ৱেভ কাৰণ এটা প্ৰাণীয়ে বহুতকেইটা খাই আছে চ' সেইটো কি হ'ব তোমাৰ ফুড ৱেভ বুলি কোৱা হয় ঠিক আছে অ'কে নেক্সটটো চোৱা চ' এইখিনি কোনো যদি ডাউট থাকে সুধিব পাৰা ঠিক আছে অ'কে চ' নেক্সট শ্লাইডত যাওঁ অ'কে এতিয়া চোৱা চৰি 1 মিনিট ৰ'বা চ' এইটো এক ছেকেণ্ড অ'কে ইয়াতে ফুড চেইন দি আছে আই থিংক ৰং হৈছে ইয়াতে টাইপিং চ' আকৌ কুৱেশ্যনটো চোৱা অৰ্গেনিজম অফ হায়াৰ ট্ৰফিক লেভেল হুইচ ফিড অন চেভাৰেল টাইপছ অফ অৰ্গেনিজম বিলং টু দ্য টাৱাৰ ট্ৰফিক লেভেল কনষ্টিটিউট দ্য ফুড ৱেভি হ'ব ঠিক আছে এইটো ইয়াতে টাইপিং ভুল হৈছে ইয়াতে ঠিক আছে এইটো ফুড ৱেভ হ'ব নেক্সট চোৱা দ্য এনাৰ্জি ফ্ল' ইন ইক'চিষ্টেমৰ এনাৰ্জি ফ্ল' কি হয় ইউনিডাইৰেকশ্যনেল এটা ডাইৰেকশ্যনতে যায় ঠিক আছে দুটা ডাইৰেকশ্যনত নাযায় আৰু মাল্টিপল ডাইৰেকশ্যনত নাযায় চ' অপশ্যন বি ইজ দ্য ৰাইট এনচাৰ ঠিক আছে ইউনিট ডাইৰেকশ্যনেল এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন ঠিক আছে সদায় ইউনিট ডাইৰেকশ্যনেল তোমাৰ এনাৰ্জি ফ্ল' ইন ইক'চিষ্টেম এনাৰ্জি যিটো ফ্ল' হয় এইটো সদায় ইউনিট ডাইৰেকশ্যনেল হয় সদায় ইউনিট ডাইৰেকশ্যনেল হয় ঠিক আছে নেক্সটটো চোৱা disposal of plastic plates should not be used because so disposal plastic plate আমি কিয় ইউজ কৰিব নালাগে চ' সেইটো চোৱা তোমাৰ টক্সিক মেটেৰিয়েল মেড আপ অফ টক্সিক মেটেৰিয়েল চ' টক্সিক মেটেৰিয়েল বনাব পাৰে নবনাব পাৰে সেইটোতো আমি নাজানো চ' এইটো নহয় চ' দে আৰ মেড অফ টক্সিক মেটেৰিয়েল উইথ লাইট ৱেইট চ' এইটো নহয় নেক্সট বেচিকেলি প্লাষ্টিকটো কি হয় নন বায়'ডিগ্ৰেডেবল ঠিক আছে প্লাষ্টিকটো কি হয় নন বায়'ডিগ্ৰেডেবল ঠিক আছে নন বায়'ডিগ্ৰেডেবল ঠিক আছে এতিয়া ইয়াত চোৱা দে আৰ নেক্সট অপশ্যনটো চোৱা দে আৰ মেড অফ বায়'ডিগ্ৰেডেবল মেটেৰিয়েলছ চ' বায়'ডিগ্ৰেডেবল নহয় ঠিক আছে বায়'ডিগ্ৰেডেবল নহয় নন বায়'ডিগ্ৰেডেবল চ' অপশ্যন ডি ইজ দ্য ৰাইট এনচাৰ দে আৰ মেড অফ নন বায়'ডিগ্ৰেডেবল মেটাৰ যাৰ বাবে কি হয় আমি ডিছপ'জেল প্লাষ্টিক প্লেটছবোৰ আমি ইউজ কৰিব নালাগে ঠিক আছে বায়'ডিগ্ৰেডেবল কোনবিলাক যিবিলাক একেবাৰে ডিকম্প'জ হৈ যায় বা ব্ৰেক ডাউন হৈ যায় মাটিৰ লগত মিহলি হৈ যায় সেইবিলাক কি হয় তোমাৰ বায়'ডিগ্ৰেডেবল এণ্ড নন বায়'ডিগ্ৰেডেবল মানে যিহেতু মিহলি নহয় বা ধৰি লোৱা ডিকম্প'জ নহয় বা তোমাৰ কি হয় ব্ৰেক ডাউন নহয় ঠিক আছে অ'কে নেক্সটটো চোৱা ইফ a grasshopper is eaten by frog then the energy transfer will be from so তোমাৰ grasshopper to কি
এতিয়া গ্ৰাছটো হৈছে প্ৰডিউচাৰ অ'কে গ্ৰাছক কোনে খাব গ্ৰাছ হপাৰে গ্ৰাছ হপাৰ ঠিক আছে গ্ৰাছ হপাৰ মই এইচ দিলোঁ আৰু গ্ৰাছ হপাৰক কোনে খালে ফ্ৰগে খালে এতিয়া এই যিটো গ্ৰাছ আছে এইটো কি প্ৰডিউচাৰ অ'কে এইটো কি প্ৰডিউচাৰ এণ্ড নেক্সট তোমাৰ এই গ্ৰাছ হপাৰটো কি হয় প্ৰাইমাৰী কনজিউমাৰ ঠিক আছে আৰু এইটো গ্ৰাছ হপাৰে তোমাৰ গ্ৰাছক খাব চ' এইটো কি হ'ব প্ৰাইমাৰী কনজিউমাৰ এতিয়া এই ফ্ৰগটোৱে কাক খাব তোমাৰ গ্ৰাছক খাব চ' এইটো কি ছেকেণ্ডাৰী কনজিউমাৰ হ'ব এতিয়া চোৱা কি কৈছে ইয়াতে কুৱেশ্যনটো চোৱা grass eaten by frog then energy transfer will be from so ক'ৰ পৰা কৰি যাব প্ৰাইমাৰী কনজিউমাৰৰ পৰা ছেকেণ্ডাৰী লৈ যাব চ' ফ্ৰগটো কি ছেকেণ্ডাৰী কনজিউমাৰ চ' প্ৰাইমাৰী কনজিউমাৰৰ পৰা ছেকেণ্ডাৰী কনজিউমাৰলৈ যাব ঠিক আছে চ' অপশ্যন চি ইজ দ্য ৰাইট এনচাৰ যদি কোনো ডাউট থাকে সুধিব পাৰা ঠিক আছে নেক্সটটো চোৱা okay in a food chain the third trophic level is always occupied এতিয়া ফুড ধৰি লোৱা যিকোনো এটা ফুড চেইন লৈ লোৱা ঠিক আছে চ' গ্ৰাছ ধৰি লওক গ্ৰাছক কোনে খালে ধৰি লোৱা গোট ঠিক আছে বা ছাগলী বা গোটক এতিয়া কোনে খালে ধৰি লোৱা টাইগাৰ ঠিক আছে এতিয়া এই গ্ৰাছটো কি ট্ৰপিক লেভেল 1 ঠিক আছে এইটো ট্ৰপিক লেভেল 1 মানে ৰেংক 1 এণ্ড গোট হৈছে তোমাৰ ট্ৰপিক লেভেল 2 এণ্ড টাইগাৰ হৈছে ট্ৰপিক লেভেল 3 এতিয়া এই টাইগাৰটো তোমাৰ কি কাৰ্নিভোৰ ঠিক আছে কাৰ্নিভোৰ অ'কে তো টাইগাৰটো কি কাৰ্নিভোৰ আৰু এই গডটো হৈছে তোমাৰ কি হাৰ্বিভোৰ কি যিবিলাকে তোমাৰ গ্ৰাছ ইট কৰে বা ধৰি লোৱা তেনেকুৱা গোট হওক বা যিহেতু মানে বেচিকেলি তৃণভোজী নিশ্চয় বুজি পোৱা চ' হাৰ্বিভোৰছ ঠিক আছে হাৰ্বিভোৰছ আৰু গ্ৰাছটো কি প্ৰডিউচাৰ অ'কে প্ৰডিউচাৰ এতিয়া ইয়াতে কি সুধিছে যে ইন এ ফুড চেইন দ্য থাৰ্ড ট্ৰপিক লেভেল ইজ অলৱেজ অকুপাইড বাই চ' থাৰ্ড ট্ৰপিক লেভেল কি হ'ব চ' মই ক'লোৱে কাৰ্নিভোৰ হ'ব কাৰ্নিভোৰ মানে মাংসভোজী বা যিহঁতে বেলেগ প্ৰাণীক খায় চ' ইয়াতে চ' অপশ্যনটো চোৱা ইয়াতে আছে নিশ্চয় অ'কে চ' ইয়াতে চোৱা অপশ্যন ডি ইজ দ্য ৰাইট এনচাৰ অ'কে নেক্সটটো চোৱা ইন এন ইক'চিষ্টেম দ্য 10% চ' 10% ল নিশ্চয় কৰিছা চ' 10% অফ এনাৰ্জি এভেইলেবল ফৰ ট্ৰান্সফাৰ ফ্ৰম ওৱান ট্ৰপিক লেভেল টু দ্য নেক্সট ইন দ্য ফৰ্ম অফ এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন চ' তোমাৰ ইক'চিষ্টেম এইটোৱে উদাহৰণ লৈ লওঁ চ' এই গ্ৰাছৰ পৰা কি হয় তোমাৰ গ্ৰাছত তোমাৰ যিমান এনাৰ্জি থাকিব সেইটো 10%হে তোমাৰ গোটে পাব ঠিক আছে আৰু সেই গোটৰ পৰা 10%হে টাইগাৰে পাব জাষ্ট 10% এতিয়া এই 10% যিটো এনাৰ্জি পাব সেই এনাৰ্জি কোনটো ফৰ্ম সেইটো সুধিছে চ' সদায় মনত ৰাখিবা যিটো এনাৰ্জি হ'ব সেইটো কেমিকেল এনাৰ্জি ঠিক আছে কেমিকেল এনাৰ্জি মনত ৰাখিবা এইটো কেমিকেল এনাৰ্জি মষ্ট ইম্পৰ্টেণ্ট পইণ্ট এইটো আহিব ঠিক আছে চ' চাবা কেমিকেল এনাৰ্জি এইটো মনত ৰাখিবা কেমিকেল এনাৰ্জি চ' এনচাৰ ইজ কেমিকেল এনাৰ্জি য' 10% যিটো এনাৰ্জি যায় সেইটো কিহৰ ফৰ্মত কেমিকেল এনাৰ্জি ফৰ্মত অ'কে নেক্সট দেখো অ'কে হুইচ অফ দ্য ফলোয়িং গ্ৰুপ অনলি নন বায়'ডিগ্ৰেডেবল আইটেম ইয়াৰে মাজত কোনটো নন বায়'ডিগ্ৰেডেবল গ্ৰুপ হয় এনেকুৱা কুৱেশ্যন চাবাই আহিবই ঠিক আছে মেইন ফাৰ্ষ্ট কথা চ' এইটো ভালকৈ চাবা ঠিক আছে অ'কে এতিয়া দেখক এতিয়া চোৱা নন বায়'ডিগ্ৰেডেবল মানে যিটো ব্ৰেক ডাউন নহয় বা ডিকম্প'জ নহয় এতিয়া চোৱা গ্ৰাছটো তোমাৰ কি হৈছে অনলি নন বায়'ডিগ্ৰেডেবল আইটেম যিটোত অনলি মানে নন বায়'ডিগ্ৰেডেবল আইটেম আছে ঠিক আছে অ'কে এতিয়া চোৱা ইয়াতে আই থিংক কুৱেশ্যনটোত ভুল হৈছে ঠিক আছে ইয়াতে চোৱা তোমাৰ ইয়াতে বায়'ডিগ্ৰেডেবল হ'ব ইয়াতে টাইপিঙত মিষ্টেক হৈছে ঠিক আছে চৰি ইয়াতে মানে ইয়াতে অপশ্যনতে নাই চ' ইয়াতে নন নহয় ইয়াতে বায়'ডিগ্ৰেডেবল আইটেমছ হ'ব এতিয়া চোৱা গ্ৰাছ ফ্লাৱাৰ লেডাৰ ঠিক আছে এতিয়া লেডাৰ তোমাৰ কি হয় বায়'ডিগ্ৰেডেবল হয় এতিয়া নেক্সটটো চাওঁ গ্ৰাছ ওট প্লাষ্টিক হুইচ অফ দ্য ফলোয়িং গ্ৰুপছ অনলি ইয়াতে চোৱা অপশ্যনতে ভুল আছে ঠিক আছে চ' ইয়াতে মই কি বনাই দিওঁ এইটো বায়'ডিগ্ৰেডেবল বনাই দিলোঁ ঠিক আছে চ' ইয়াৰ মাজত কোনটো কেৱল বায়'ডিগ্ৰেডেবল চোৱা
সো অপশন এ ইজ দ্য রাইট অ্যান্সার। সো গ্রাস তোমার বায়োডিগ্রেডেবল, ফ্লাওয়ার তোমার বায়োডিগ্রেডেবল অ্যান্ড লেদার তোমার বায়োডিগ্রেডেবল হয় কিন্তু টাইম লাগে, কিন্তু এইটো বায়োডিগ্রেডেবল, ঠিক আছে, এইটো মনত ৰাখিবা। সো এইটো অপশ্যনত ভুল আছে এণ্ড কুৱেশ্যনতো ভুল আছে। সো নেক্সট কুৱেশ্যনটো চাওঁ। উইচ অফ দ্য ফলোয়িং কনষ্টিটিউট এ ফুড চেইন, ইয়াৰ মাজত কোনটো ফুড চেইন তোমাৰ বনায়, ঠিক আছে। চ' চোৱা, গ্ৰাছ উইট, উইটে তোমাৰ নবনায়, উইট হৈছে আটা। চ' আটা কেনেকৈ ফুড চেইন বনাব, ঠিক আছে। নেক্সট গ্ৰাছ, গোট এণ্ড হিউমেন। এতিয়া গ্ৰাছ চোৱা, গ্ৰাছক কোনে খাব, গোট, ঠিক আছে। এতিয়া গোটক কোনে খাব, হিউমেন, ঠিক আছে, হিউমেনে। চ' এইটো তোমাৰ কি আছে, ফুড চেইন বনাইছে। চ' অবভিয়াছলি অপশ্যন বি ইজ দ্য ৰাইট এনচাৰ। এতিয়া গোট, কাউ, এলিফেণ্ট, এইটো নহ'ব, ঠিক আছে। এইটো কিয় নহ'ব চোৱা, তোমাৰ কেনেকৈ হ'ব, কা কাৱে গোটক খাব নেকি, কেতিয়াও নাখায়। চ' এইটো অপশ্যনেই নহয়, চ' চিও নহয়। এণ্ড নেক্সট গ্ৰাছ, ফিছ, গোট। এতিয়া ডিটো কিয় নহ'ল চোৱা, গ্ৰাছক ধৰি লোৱা গোটেই খাব, ঠিক আছে, গ্ৰাছক ধৰি লোৱা গোটেই খাব। এতিয়া গোটক কি ফিছে খাব নেকি, নাখায়। চ' এইটো অবভিয়াছলি নহয়। চ' এনেকৈ চাবা, এনেকুৱাও কুৱেশ্যন এবাৰ চাব পাৰিবা, ঠিক আছে। অ'কে, নেক্সটটো চোৱা। অ'কে, হুইচ অফ দ্য ফলোয়িং আৰ ইনভাইৰমেণ্ট ফ্ৰেণ্ডলি প্ৰেক্টিচেছ। এতিয়া ইনভাইৰমেণ্ট কোনবিলাক প্ৰেক্টিচ বা কোনবিলাক কৰিলে আমি ইয়াৰ মাজত কোনবিলাক ইনভাইৰমেণ্ট ফ্ৰেণ্ডলি, ঠিক আছে, ইনভাইৰমেণ্টক কোনো ক্ষতি নকৰে। এতিয়া চোৱা, কেৰিং ক্লথ বেগছ টু পুট পাৰ্চেজেছ ইন ৱাইল শ্বপিং। এতিয়া যদি আমি কাপোৰৰ মোনা বেগ বা বেগটো লৈ যদি শ্বপিং কৰিবলৈ যাওঁ, দেন সেইটো কি হয়, তোমাৰ এটা ইনভাইৰমেণ্ট ফ্ৰেণ্ডলি কণ্ডিশ্যন, কাৰণ প্লাষ্টিক বেগে তোমাৰ বিভিন্ন ধৰণৰ ইয়াৰ পলিউশ্যন কজ কৰে। চ' এইটো এটা ইনভাইৰমেণ্ট ফ্ৰেণ্ডলি। নেক্সট হৈছে চুইচ অফ আননেচেচাৰী লাইট এণ্ড ফেনছ। এতিয়া ধৰি লোৱা ঘৰত কোনো মানুহ নাই বা ধৰি লোৱা কোনো দৰকাৰ নাই এতিয়া ফেন লাইট দিবলৈ। চ' সেইটো যদি আমি অফ কৰি দিওঁ, দেন এনাৰ্জি কি হ'ব, ইলেক্ট্ৰিচিটি এনাৰ্জি কি হ'ব, কনজাৰ্ভ হ'ব। চ' এইটো এটা কি হ'ল, ইনভাইৰমেণ্ট ফ্ৰেণ্ডলি প্ৰেক্টিচ হ'ল, ঠিক আছে। নেক্সট চোৱা, ৱাকিং টু স্কুল ইনষ্টেড অফ গেটিং ইয়'ৰ মাদাৰ টু ড্ৰপ ইউ অন স্কুট। এতিয়া তুমি যদি স্কুলত খোজকাঢ়ি যোৱা, দেন সেইটো কি হ'ব, ইনভাইৰমেণ্ট ফ্ৰেণ্ডলি। এতিয়া যদি তোমাৰ মাকে যদি তোমাক স্কুলত ড্ৰপ কৰি দিয়ে, দেন সেইটোত কি হ'ব, তোমাৰ তুমি যে স্কুটাৰে যাবা, সেইটো কি হ'ব, এয়াৰ পলিউশ্যন হ'ব, ধোঁৱা ওলাব। চ' সেইটোৰ দ্বাৰা কি হ'ব, এয়াৰ পলিউশ্যন। চ' সেইটোৰ পৰিৱৰ্তে যদি স্কুললৈ খোজকাঢ়ি যোৱা, দেন সেইটো কি হ'ব, তোমাৰ ইনভাইৰমেণ্ট ফ্ৰেণ্ডলি হ'ব। চ' ইয়াতে সকলোকেইটাই তোমাৰ ইনভাইৰমেণ্ট ফ্ৰেণ্ডলি। চ' কি হ'ব, তোমাৰ অপশ্যন ডি ইজ দ্য ৰাইট এনচাৰ, অল অফ দিছ, ঠিক আছে। অ'কে, চ' নেক্সট কুৱেশ্যনলৈ যাওঁ। অ'কে, এতিয়া এছাৰশ্যন ৰিজন কুৱেশ্যন আছে। অ'কে, চ' ফাৰ্ষ্টত এইটো চাওঁ, হুইচ ভেহিকেল ইজ ফ্ৰেণ্ডলি ইন ইক'চিষ্টেম। চ' চোৱা, বাইচাইকেলছ। এতিয়া চাইকেলটো কি ইনভাইৰমেণ্ট ফ্ৰেণ্ডলি, কাৰণ এইটো তোমাৰ এয়াৰ পলিউশ্যন নকৰে, কাৰণ ধোঁৱা নোলায়। চ' অপশ্যন এ ইজ দ্য ৰাইট এনচাৰ, বাইচাইকেল। এতিয়া মটৰ চাইকেল নহয়, কাৰণ ধোঁৱা ওলায়, কাৰো নহয়, ই ৰিক্সাও নহয়, ঠিক আছে। চ' অবভিয়াছলি অপশ্যন এ হ'ব, ঠিক আছে। অ'কে, নেক্সট এতিয়া এছাৰশ্যন ৰিজন কুৱেশ্যন, ঠিক আছে, এছাৰশ্যন ৰিজন কুৱেশ্যন। এতিয়া এছাৰশ্যন ৰিজন কুৱেশ্যন কেনেদৰে কৰিবা, মই ট্ৰিক শিকাই দিছিলোঁ। চ' এনেকৈ কৰিবা, ঠিক আছে। চ' এতিয়া ইয়াতে নিয়ম দিয়া আছে। চ' এছাৰশ্যন ৰিজন কুৱেশ্যনৰ, অ'কে, চ' তোমালোকে ট্ৰাই কৰা, ঠিক আছে। অ'কে, লেটছ ষ্টাৰ্ট। অ'কে, চ' এইকেইটা হৈছে অপশ্যন, 5টা অপশ্যন দিয়া আছে। অবভিয়াছলি তোমালোকৰ এক্সামত 4টাহে অপশ্যন দিয়া থাকিব, ইয়াতে 5টা দিয়া আছে, ঠিক আছে। অ'কে, নেক্সট চোৱা, ওজন লেয়াৰ ইজ গেটিং ডিফ্লেক্ট এট আপাৰ এটমছফিয়াৰ এণ্ড ইট ইজ এ চিৰিয়াছ কজ অফ কনচাৰ্ণ, ঠিক আছে। চ' ওজন লেয়াৰ ডিফ্লেক্ট হৈছে আপাৰ এটমছফিয়াৰৰ, ইট ইজ চিৰিয়াছ। অ'কে, নেক্সট দেখো, CFC reacts with ozone and breaks it. চ' এইটো তোমাৰ হয়, ঠিক আছে, এইটো তোমাৰ হয়, ঠিক আছে। চ' অবভিয়াছলি অপশ্যন আৰ ৰিজনটো হয়, ঠিক আছে। কিন্তু তোমাৰ যদি এছাৰশ্যনটো যদি চোৱা, এইটো নহয়, কাৰণ আপাৰ এটমছফিয়াৰ তোমাৰ ওজন লেয়াৰটো থাকে তোমাৰ ষ্ট্ৰেটছফিয়াৰত, ঠিক আছে, ষ্ট্ৰেটছফিয়াৰত। চ' অবভিয়াছলি এছাৰশ্যনটো নহয়, কিন্তু ৰিজনটো হয়। যেতিয়া CFC তোমাৰ ওজনৰ লগত ৰিয়েক্ট কৰে, দেন এইটো কি হয়, ব্ৰেক্স হয়, ঠিক আছে, ব্ৰেক ডাউন হৈ যায়। আৰু UV ৰেডিয়েশ্যনৰ ফলত কি হয়, বিভিন্ন ধৰণৰ তোমাৰ ৰোগ ডিজিজ কজ কৰে, যেনেকুৱা তোমাৰ স্কিন কেঞ্চাৰ, স্কিন ডেমেজ, ইমিউন ছিষ্টেমত তোমাৰ ক্ষতিসাধন কৰে। চ' অবভিয়াছলি তোমাৰ কি হ'ব, অপশ্যন 4 এইটোৰ এনচাৰ। চ' ফাৰ্ষ্টটোৰ অপশ্যন 4, ঠিক আছে।
Okay, next to sir. এতিয়া এছাৰশ্যনটো চোৱা চ' এছাৰশ্যন আৰু ৰিজনৰ কুৱেশ্যনটো মই কি কৈছোঁ ফাৰ্ষ্টত এছাৰশ্যনটো পঢ়িবা নেক্সট বিকজ লগাই ৰিজনটো পঢ়িবা যদি তোমাৰ ঠিক ফাৰ্ষ্টত এছাৰশ্যন পঢ়ি ল'লা ঠিক আছে নেক্সট ৰিজনটো পঢ়ি ল'লা এতিয়া ভাবি ল'লা কোনটো ট্ৰু কোনটো ফল্ছ লাগে এতিয়া যদি ধৰি লোৱা ঠিক আছে দুয়োটাই ট্ৰু হ'ল এতিয়া কি কৰিবা ফাৰ্ষ্ট এছাৰশ্যনটো পঢ়িবা নেক্সট বিকজ লগাই ৰিজনটো পঢ়িবা যদি তোমাক সঠিক লাগে সেইটো কি হ'ব অপশ্যন চৰি কি হ'ব এইটো হ'ব ঠিক আছে অপশ্যন এ হ'ব both A and R true and R is the correct explanation of A so এনেদৰে কৰিবা ঠিক আছে okay next so assertion polythene bags and plastic containers are non-biodegradable substance এতিয়া পলিথিন বেগ হৈছে তোমাৰ প্লাষ্টিকৰ আৰু এইটো নন বায়'ডিগ্ৰেডেবল কাৰণ এইটো তোমাৰ ব্ৰেক ডাউন নহয় বা ডিকম্প'জ নহয় এণ্ড প্লাষ্টিক কণ্টেইনাৰ অলছ' বায়'ডিগ্ৰেডেবল নন বায়'ডিগ্ৰেডেবল ঠিক আছে এতিয়া ৰিজনটো চোৱা চ' ফাৰ্ষ্টত এইটো পঢ়ি ল'লা ঠিক আছে নেক্সট ৰিজনটো পঢ়ি লওঁ দে কেন বি ব্ৰকেন ডাউন বাই মাইক্ৰ' অৰ্গেনিজম ইন নেচাৰেল চিম্পল হাৰ্মলেছ ছাবষ্টেঞ্চ এইটো অবভিয়াছলি নহয় এতিয়া চ' ফাৰ্ষ্টত তুমি এছাৰশ্যন কৰি লোৱা পলিথিন বেগছ এণ্ড প্লাষ্টিক কণ্টেইনাৰ্ছ আৰ নন বায়'ডিগ্ৰেডেবল ছাবষ্টেঞ্চ বিকজ দে কেন বি ব্ৰকেন ডাউন বাই মাইক্ৰ' অৰ্গেনিজম ইন নেচাৰেল চিম্পল হাৰ্মলেছ ছাবষ্টেঞ্চ এইটো চোৱা ব্ৰকেন ডাউন নহয় নট মানে তোমাৰ ব্ৰেক ডাউন নহয় ঠিক আছে এইটো মনত ৰাখিবা ব্ৰেক ডাউন নহয় ঠিক আছে এইটো ব্ৰেক ডাউন নহয় অ'কে চ' এইটোৰ যিটো অপশ্যন হ'ব সেইটো চোৱা তোমাৰ assertion is true ঠিক আছে assertion true হয় কিন্তু তোমাৰ ৰিজনটো ফলছ হয় ঠিক আছে ৰিজনটো ফলছ হয় কাৰণ মাইক্ৰ' অৰ্গেনিজমৰে ব্ৰেকডাউন নহয় ঠিক আছে চ' assertion is true চ' assertion is true but reason is false ঠিক আছে যদি কিবা ৰং হৈ থাকে দেন তুমি কমেণ্ট কৰিবা ঠিক আছে তোৰ মতে যদি মই কিবা ৰং কৈ দিওঁ ঠিক আছে অ'কে নেক্সটটো চোৱা assertion Ozone is formed in upper atmosphere by O2 in presence of UV radiation. Yes, এইটোৰ শুদ্ধ so basically ইয়াতে চোৱা first যিটো question ক'লো ইয়াতে চোৱা ozone layer is getting deflected at upper atmosphere okay it is a serious cause of concern so এইটো মোৰ wrong হৈছে ঠিক আছে চ' আপাৰ এটমস্ফিয়াৰতে হয় মানে ষ্টেটস্ফিয়াৰ যিটো হয় এইটো আপাৰ এটমস্ফিয়াৰতে হয় ঠিক আছে চ' এইটো শুদ্ধ হয় আৰু চি এফ চি ৰিয়েক্টছ উইথ অ'জন এণ্ড ব্ৰেক ডাউন এইটো শুদ্ধ হয় চ' অবভিয়াছলি ওৱানৰ যিটো এনচাৰ হয় এইটো ওৱানেই হ'ব ঠিক আছে বহুত এছাৰশ্যন এণ্ড ৰিজন আৰ ট্ৰু এণ্ড আৰ ইজ দ্য কাৰেক্ট এক্সপ্লেনেশ্যন অফ এ চ' মোৰ ৰং হৈ গ'ল চ' সেইটো কি কৰিবা ঠিক আছে চ' অপশ্যন এ ইজ দ্য ৰাইট এনচাৰ চ' কাৰণ দুটাই শুদ্ধ আৰু কাৰেক্ট এক্সপ্লেনেশ্যন হ'ব ঠিক আছে অ'কে নেক্সট চোৱা চ' এতিয়া চোৱা ইয়াতে আপাৰ এটমস্ফিয়াৰ হয় নিশ্চয় আপাৰ এটমস্ফিয়াৰতে হয় আৰু তোমাৰ অ'টো মানে অক্সিজেন ইন দ্য প্ৰেজেঞ্চ অফ ইউভি ৰেডিয়েশ্যনৰ ফলত মানে কি হয় চোৱা মই ইয়াতে বুজাই দিওঁ চ' যেতিয়া তোমাৰ ধৰি লোৱা এইটো অক্সিজেন ঠিক আছে অক্সিজেনৰ কি হয় ইউভি ৰেডিয়েশ্যন যেতিয়া পৰে সূৰ্যৰ পৰা ধৰি লোৱা এইটো ছান ঠিক আছে ভাল নহয় চ' যেতিয়া ছানটো তোমাৰ অক্সিজেনত যেতিয়া তোমাৰ ছানলাইটটো পৰিব তেতিয়া কি হ'ব এই অক্সিজেনটো ইউভি ৰেডিয়েশ্যন ছানলাইটত কি থাকে ইউভি ৰেডিয়েশ্যন এতিয়া এই ইউভি ৰেডিয়েশ্যনৰ ফলত কি হ'ব অক্সিজেনটো দুটা অক্সিজেন এটমলৈ তোমাৰ পৰিৱৰ্তন হ'ব চ' অ' হ'ব অ' হ'ব এতিয়া এই অক্সিজেনটো আকৌ এইটো কি বুলি কয় নেচেণ্ট অক্সিজেন ঠিক আছে নেচেণ্ট অক্সিজেন আই থিংক এইটো পাইছা তোমাৰ কেমিষ্ট্ৰি চ' এতিয়া এইটো বহুত ৰিয়েক্টিভ হয় এতিয়া আৰু এটা অক্সিজেন হয়তো এটমস্ফিয়াৰত আছে চ' সেই এটমস্ফিয়াৰৰ অক্সিজেনৰ লগত ৰিয়েক্ট কৰি কি হ'ব O3 ফৰ্ম কৰিব আৰু এই O3টো কি হৈছে এই O3 কি বুলি কয় অ'জন বুলি কোৱা হয় ঠিক আছে অ'কে চ' এইটো এছাৰশ্যন ইজ ট্ৰু এণ্ড ৰিজনটো চাওঁ ৰিজনটো কি দিছে ozone deflection will lead to UV rays reaching earth which may cause skin cancer will lead to UV rays ozone deflection will lead to UV rays reaching the earth which may cause skin cancer হয় নিশ্চয় এইটো ট্ৰু এতিয়া কাৰেক্ট এক্সপ্লেনেশ্যন হয় নে নাই এইটো চাব লাগিব ঠিক আছে চ' ozone is formed in upper atmosphere by O2 in presence of UV radiation because ozone depletion will lead to UV rays reaching earth which may causes skin cancer so চোৱা এইটো তোমাৰ কাৰেক্ট এক্সপ্লেনেশ্যন নহয় ঠিক আছে কিয় নহয় চোৱা
formed in upper atmosphere by oxygen in the presence of UV radiation. কিন্তু তোমার সেইটোতো দিয়া নাই, কিন্তু ৰিজনটো শুদ্ধ হয় কিন্তু কাৰেক্ট এক্সপ্লেনেশ্যন নহয়। চ' এইটোৰ অবভিয়াছলি অপশ্যন টু ইজ দ্য কাৰেক্ট আনচাৰ। চ' এইটোৰ টু হ'ব, এইটোৰ টু হ'ব, ঠিক আছে। both A and R true, but R is not correct explanation of A. Okay, I think এইটো ক্লিয়াৰ হ'ল। এতিয়া নেক্সটটো চাওঁ। Okay, next to saw assertion waste such as plastic, paper, vegetable, and fruit peels, which are generated in our homes daily, are biodegradable. Yes, আমাৰ ঘৰত যিবিলাক তোমাৰ waste হয়, যেনেকৈ সৰি ইয়াতে চাওঁ waste such as প্লাষ্টিক, ইয়াতে প্লাষ্টিক আছে, ঠিক আছে। প্লাষ্টিক মেইন পইণ্ট ইয়াতে চাবা। চ' ইয়াতে প্লাষ্টিক দিয়া আছে, চ' সেইটো প্লাষ্টিকৰ বাবে কি হ'ল, এইটো নহ'ব, কাৰণ প্লাষ্টিক তোমাৰ নন বায়'ডিগ্ৰেডেবল, ঠিক আছে। চ' পেপাৰটো তোমাৰ বায়'ডিগ্ৰেডেবল হয়, ভেজিটেবল বায়'ডিগ্ৰেডেবল হয়, এণ্ড ফ্ৰুট পিলছ যিবিলাক তোমাৰ বাকলি হয়, তোমাৰ ফল বা ভেজিটেবলৰ যিবিলাক বাকলি হয়, চ' সেইটো তোমাৰ বায়'ডিগ্ৰেডেবল হয়। কিন্তু তোমাৰ ইয়াতে চব প্লাষ্টিক দিয়া আছে, এইটোৰ বাবে নহয়, এই এছাৰশ্যনটো ৰং হয়, ঠিক আছে। এতিয়া নেক্সটটো চোৱা, biodegradable wastes can be broken down by into simpler harmless substance, yes, in nature in due course of time by biological process such as action of microorganisms. So এইটো true হয়, কিন্তু ইয়াতে চোৱা, ইয়াতে প্লাষ্টিকৰ বাবে কি হ'ল, এছাৰশ্যনটো নহ'ল, ঠিক আছে। চ' এছাৰশ্যন তোমাৰ কি, ৰিজন ইজ ট্ৰু, ঠিক আছে। ৰিজন ইজ ট্ৰু, কোনটো অপশ্যন, ৰিজন ইজ ট্ৰু, অবভিয়াছলি অপশ্যন 4 ইজ দ্য ৰাইট এনচাৰ। অ'কে, অ'কে। চ' এনেদৰে চাবা, আৰু তোমাৰ এনেকুৱা ডাঙৰ যদি ৰিজন দিয়া থাকে, এইটো গেৰাণ্টি কাৰেক্ট হয়, ঠিক আছে, এইটো মনত ৰাখিবা। চ' যদি ৰিজনটো ডাঙৰ হয়, সেইটো তোমাৰ ৰাইট, তোমাৰ কি হয়, ৰিজনটো ট্ৰু হয়। নেক্সটটো চাওঁ, assertion herbivores are called first order consumers. চ' ফাৰ্ষ্টত কি আছিল, প্ৰডিউচাৰ T1 প্ৰডিউচাৰ, নেক্সট কি, নেক্সট T2, নেক্সট তোমাৰ কি T3, এইখিনি মই পঢ়াই আহিছোঁ এতিয়াই। চ' ফাৰ্ষ্টত প্ৰডিউচাৰ থাকে, নেক্সটটো তোমাৰ কি হয়, হাৰ্বিভোৰ্ছ হয়, ঠিক আছে। কাৰণ হাৰ্বিভোৰ্ছ কি হয়, তোমাৰ তৃণভোজী বা সৰি তৃণভোজীক তোমাৰ কি কৰে, বা পৰিচাৰক কি কৰে, তোমাৰ খাদ্য হিচাপে গ্ৰহণ কৰে। এতিয়া ফাৰ্ষ্ট অৰ্ডাৰটো কি হয়, হাৰ্বিভোৰাছ, এইটো কথা মনত ৰাখিবা। চ' T2 কি হয়, হাৰ্বিভোৰাছ। চ' ফাৰ্ষ্ট অৰ্ডাৰ কনজিউমাৰ ফাৰ্ষ্ট কনজিউমাৰটো কোনটো, এইটো প্ৰাইমাৰী কনজিউমাৰ, এইটো প্ৰডিউচাৰ, ঠিক আছে। কিন্তু কনজিউমাৰ ক'ৰ পৰা ষ্টাৰ্ট হয়, T2 ট্ৰফিক লেভেল 2ৰ পৰা ষ্টাৰ্ট হয়, ঠিক আছে। নেক্সট T3 কি হয়, সেকেন্ডাৰী কনজিউমাৰ। অ'কে, চ' ফাৰ্ষ্ট কি হয়, হাৰ্বিভোৰ্ছ। অ'কে, চ' এইটো ট্ৰু। এণ্ড ৰিজনটো চোৱা, টাইগাৰ ইজ এ টফ কাৰ্নিভোৰ, কিন্তু এইটো ৰিজন নহয়, কিন্তু কাৰ্নিভোৰ কিন্তু তোমাৰ কাৰ্নিভোৰ হয়, ঠিক আছে, কাৰ্নিভোৰটো হয়, কিন্তু কাৰেক্ট এক্সপ্লেনেশ্যন নহয় এইটো, ঠিক আছে। চ' এইটো কথা মনত ৰাখিবা। চ' দুয়োটা ট্ৰু, কিন্তু কাৰেক্ট এক্সপ্লেনেশ্যন নহয়। চ' কোনটো অপশ্যন হ'ব, এইটো টু অপশ্যন হ'ব, ঠিক আছে। কাৰেক্ট এক্সপ্লেনেশ্যন নহয়, এইটো টু অপশ্যন হ'ব। অ'কে, নেক্সটটো চোৱা, assertion দিছে, the trophic level in a food chain could be limited. So trophic level limited হয় নিশ্চয়। There is a loss of energy as we go from one trophic level to next, and this limit the number of trophic level in a food chain. So এইটো ট্ৰু হয়, আৰু কাৰেক্ট এক্সপ্লেনেশ্যনো কিয়, কাৰণ ট্ৰফিক লেভেল তোমাৰ লিমিটেড হয়, কাৰণ ফাৰ্ষ্ট ট্ৰফিক লেভেল কি, প্ৰডিউচাৰ। ইয়াতে ধৰি লোৱা তোমাৰ 5,000 জোল আছে, ঠিক আছে। নেক্সটটো চোৱা, ট্ৰফিক লেভেলত কি হ'ব, ইয়াৰ 10%, চ' 5,000 যদি 10% কৰি দিওঁ, দেন কি হ'ব, 50। এতিয়া 50 জোল ইয়াতে পাব, ঠিক আছে। এতিয়া ট্ৰফিক লেভেল 3ত কি হ'ব, ট্ৰফিক লেভেল ইয়াৰো 10%, চ' ইয়াৰো 10% হ'লে কিমান হ'ব, 50 যদি মই 10% কৰি দিওঁ, 5 জোলহে পাব। অ'কে, চ' এতিয়া নেক্সট যদি মই কৰি দিওঁ, এই ট্ৰফিক লেভেল 4ত কি হ'ব, তোমাৰ এই 5ৰো আৰু 10%, যদি 5ৰ 10% কিমান হ'ব, 1/2 = 0.5, চ' 0.5 জোল ইয়াতে পাব। চ' এনাৰ্জি নাপালে, চ' ইয়াতে কি হয়, লিমিটেড হয়, এইটো কথা মনত ৰাখিবা, লিমিটেড হয়। এণ্ড নেক্সট কি হৈছে ইয়াতে, দেয়াৰ ইজ লছ অফ এনাৰ্জি, ইয়াতে ৰিজনটো চাওঁ, লছ অফ এনাৰ্জি এজ উই গ' হয়, নিশ্চয়। যেতিয়া আমি এটাৰ পৰা আন এটা যাওঁ, এনাৰ্জি কি হয়, লছ হয়, কিমান, 10%। এতিয়া from one trophic level to the next, the number, ঠিক আছে, next to this limit
this limit the number of trophic level in a food chain. So সেইটোৱে আৰু এইটো correct explanation. So এইটোৰ option A is the right answer. Both A and R is true, but and R is the correct explanation of A. Okay, because লগাই পঢ়ি দিবা হৈ যাব. Next to assertion this say the use of chemical like CFC have endangered the ozone layer. হয় নিশ্চয় ঠিক এইটো তোমাৰ শুদ্ধ কাৰণ CFCৰ বাবে কি হয় ওজন লেয়াৰটো ডিপ্লেশ্যন হয় নেক্সট ৰিজন টু the ozone layer protects against the ultraviolet rays of sun. This could damage the environment. ঠিক আছে the ozone layer protects against the ultraviolet rays of the sun. This could damage the environment. ঠিক আছে ozone layer তোমাৰ কি হয় এইটো নিশ্চয় হয় কাৰণ ওজন লেয়াৰ তোমাৰ প্ৰটেক্ট কৰে আল্ট্ৰাভায়োলেট ৰেৰ পৰা আৰু এইটো তোমাৰ ডেমেজ কজ কৰিব পাৰে যদি বেছি পৰিমাণে হয় চ' এইটোৰ এনচাৰ তোমাৰ চোৱা কিন্তু ৰিজন নহয় এইটো দিছে চি এফ চিৰ বাবে তোমাৰ কি হয় ওজন লেয়াৰ ডিপ্ৰেশ্যন হয় আৰু এইটো বেলেগ দিছে ঠিক আছে চ' এইটোৰ অপশ্যন কি হ'ব টু হ'ব ঠিক আছে both assertion and reason are true but R is not correct explanation of A. Okay, next to sir assertion the waste we generate may be biodegradable or non-biodegradable. Yes, right? আমি biodegradable বা non-biodegradable waste আমি generate কৰোঁ. Next you say the disposal of waste you generate is causing serious environment problem. The disposal of waste you generate is causing serious environment problem. Yes, environment problem generate কৰিব পাৰে. So এইটোৰ তোমাৰ যিটো এনচাৰ চ' অপশ্যনটো চাওঁ তোমাৰ অপশ্যন চোৱা biodegradable or non-biodegradable. Okay, the disposal of waste we generate is causing serious environment. Disposal of waste waste you generate is causing serious environment problem. Okay, so দুইটাই ট্ৰু হয় কিন্তু তোমাৰ কাৰেক্ট এক্সপ্লেনেশ্যন নহয় ঠিক আছে চ' অপশ্যন টু ইজ দ্য ৰাইট এনচাৰ ঠিক আছে অ'কে নেক্সট তোমাৰ 9 number. Okay, assertion the green plant in terrestrial ecosystem capture what about 1%. এইটো most important. এইটো তোমালোকে assertion reason নিদিলেও কিন্তু এনে তোমাৰ MCQ সুধিব ঠিক আছে চ' চোৱা যেতিয়া গ্ৰীণ প্লেণ্টে কি হয় ঠিক আছে দিছোঁ চ' গ্ৰীণ প্লেণ্ট যেতিয়া ছান ৰেজ তোমাৰ গ্ৰীণ প্লেণ্টত পৰে এইটোৰ পৰা 1% হে এনাৰ্জি তোমাৰ কোনে পায় এই গ্ৰীণ প্লেণ্টটো পায় ঠিক আছে গ্ৰীণ প্লেণ্টটোৱে পায় কেৱল 1%. এইটো মনত ৰাখিব 1% এনাৰ্জি সোলাৰ এনাৰ্জি পায় ঠিক আছে ছানৰ পৰা অনলি 1% এনাৰ্জি কি হয় গ্ৰীণ প্লেণ্টে পায় ঠিক আছে চ' এতিয়া এছাৰশ্যনটো চাই লোৱা okay of the energy of the sunlight that falls on their leaves and convert it into food energy আৰু হেতুৰ দ্বাৰাই কি কৰে photosynthesis কৰি food energy বনায় okay next reason to say an average of 10% of the food eaten is turned into its own body and made available for the next for consumer. So এইটো ট্ৰু হয় কিন্তু কাৰেক্ট এক্সপ্লেনেশ্যন নহয় এইটো ঠিক আছে এইটো 10% লৰ কথা কৈছে আৰু ইয়াতে 1% ছানলাইটৰ কথা কৈছে চ' এইটো ট্ৰু হয় নিশ্চয় আৰু এক্সপ্লেনেশ্যনো ট্ৰু হয় কিন্তু কাৰেক্ট এক্সপ্লেনেশ্যন নহয় চ' এইটোৰ এনচাৰ কি হ'ব টু হ'ব okay so next to saw assertion harmful chemicals are washed into the soil or into the water bodies from the soil. These are absorbed by plants along with water and minerals from the water bodies. These are taken up by aquatic animal and plants. Okay, এইটো ট্ৰু হয় ঠিক আছে okay এইটো ট্ৰু হয় this is one of the ways in which they enter the food chain as these chemicals are not biodegradable. এইটো ট্ৰু হয় this would get accumulate progressively at a trophic level. Yes sir, এইটো তোমাৰ কাৰেক্ট এক্সপ্লেনেশ্যন সৰি তোমাৰ এছাৰশ্যনটো ট্ৰু কিন্তু ৰিজনটো ট্ৰু কিন্তু কাৰেক্ট এক্সপ্লেনেশ্যন কেনেকৈ হ'ব চোৱা এইটো নহয় কাৰণ হাৰ্মফুল কেমিকেলছ আৰ ৱাশ্ড ইনটু soil. Okay, next to into water bodies from the soil of this are absorbed by the plant along with water and minerals from water bodies. These are taken up by
aquatic animals and plants. Okay, এইটো true হয়, কিন্তু reason to চোৱা, because this is one of the uh, ways in which they enter the food chain, as these chemicals are not biodegradable, this get accumulate progressively at a trophic level. Yes, এটা true হয়, কিন্তু not correct explanation নহয় আই থিংক। ঠিক আছে, তো তোমালোকৰ কমেণ্ট কৰা তোমালোকে এইটো এনচাৰ কি ভাবা। ঠিক আছে, কমেণ্ট কৰা তোমালোকে কি ভাবা এইটোৰ এনচাৰ। চ' এইটোৰ এনচাৰ আই থিংক মোৰ মতে চ' অভিয়াছলি টু হ'ব লাগে। ঠিক আছে, কাৰণ কাৰেক্ট এক্সপ্লেনেশ্যন নহয়। চ' কাৰেক্ট এক্সপ্লেনেশ্যন নহয়। চ' তোমালোকৰ মতে কি হয় সেইটো কোৱা। ঠিক আছে, অ'কে। চ' নেক্সটটো চাওঁ। ইয়াতে কেছ ষ্টাডি বেছড কুৱেশ্যন যিটো নিউ পেটাৰ্ণৰ মতে ফ'ল' হয়, এইটো দিব পাৰে তোমালোকৰ। ঠিক আছে, চান্স নাই একচুৱেলি। কেছ ষ্টাডি MCQ যদি দিয়ে বেছ চেপ্টাৰৰ পৰা দিব পাৰে, কিন্তু হঠাতে দিবও পাৰে। চ' আমি চাওঁ। ঠিক আছে, ফুড চেইন আৰ ভেৰি ইম্পৰ্টেণ্ট ফৰ ছাৰ্ভাইভেল অফ মোষ্ট স্পেচিছ হয়। ঠিক আছে, অ'কে। এতিয়া চাওঁ, এতিয়া কিছুমান ইয়াতে ফুড চেইন দিয়া আছে, চৰি ফুড ৱেভ দিয়া আছে। ঠিক আছে, ফুড ৱেভ দিয়া আছে। ইয়াতে চোন ফেঁচা দিয়া, ইয়াতে ফেঁচা আছে। অ'কে, চ' এইটো কি ছেকেণ্ডাৰী কাৰ্নিভোৰ দিয়া আছে ইয়াতে। এইটো কি, এইটো আই থিংক স্নেক। ঠিক আছে, এইটো স্নেক। নেক্সট হাৰ্বিভোৰ এইটো। নেক্সট ইয়াতে ৰেবিট আছে। ঠিক আছে, চ' এই আছে। চ' কুৱেশ্যনটো আমি চাওঁ। ঠিক আছে, চ' আমি এইটো বুজিলোঁ। এতিয়া আমি কুৱেশ্যনবিলাক চাওঁ। ঠিক আছে, অ'কে। Which of the following limit the number of trophic levels in food chain? You see, which of the following limits the number of trophic levels in a food chain? Decrease in energy at higher trophic level. Which of the following limits the, yes, hi, A to true হয়, 11.1 answer to কি হ'ব, A হ'ব। ঠিক আছে, decrease in energy at higher trophic level। higher trophic levelত কি হয়, তোমাৰ এনাৰ্জিটো কি হয়, লেছ হয়। ঠিক আছে, লাহে লাহে কমি যায়। ঠিক আছে, এইটো নিশ্চয় জানা। অ'কে, নেক্সটটো চোৱা। এনেকুৱা কুৱেশ্যন দিব। ঠিক আছে, ইফ ৰবি ইজ কনজিউমিং কাৰ্ড মানে দৈ। ঠিক আছে, য়োগাৰ্ট ফৰ লাঞ্চ, হুইচ ট্ৰফিক লেভেল ইন এ ফুড চেইন হি শুড বি কনচিডাৰ্ড এজ অকুপাইং। এতিয়া কাৰ্ড তোমাৰ এতিয়া তথাপিও ফ'ৰ্থ ট্ৰফিক লেভেল হ'ব নিশ্চয়। হিউমেন কি হয়, ফ'ৰ্থ ট্ৰফিক লেভেল হয়। এতিয়া যিকোনো আমি এটা তুমি ধৰি লোৱা ফুড চেইন লৈ লওঁ। ফাৰ্ষ্ট গ্ৰাছ, নেক্সট গোট। ঠিক আছে, নেক্সট গোট, নেক্সট কি হ'ব ধৰি লোৱা গোট হিউমেন। চ' হিউমেন কি হ'ব, সদায় ফ'ৰ্থ ট্ৰফিক লেভেল, চৰি ফ'ৰ্থ নহয়, থাৰ্ড হ'ব। ঠিক আছে, থাৰ্ড হ'ব। ঠিক আছে, চ' থাৰ্ড ট্ৰফিক লেভেল হ'ব নিশ্চয়। ৰবি কি কৈছে, কাৰ্ড মানে গ্ৰহণ কৰিছে। কাৰ্ড মানে কি, দৈ। ঠিক আছে, নিশ্চয় দৈ কৰিছে, কিন্তু সেইটো খালে যে তেওঁ মানে তোমাৰ কি হয়, থাৰ্ড ট্ৰফিক লেভেলৰ পৰা আঁতৰি আহিব এনেকুৱা নহয়। সেইটো তোমাৰ থাৰ্ড ট্ৰফিক লেভেলেই হ'ব। মানুহ যিটো তোমাৰ ট্ৰফিক লেভেল, সেইটো ট্ৰফিক লেভেলতেই থাকিব। ঠিক আছে, অ'কে। চ' নেক্সট কুৱেশ্যনটো চাওঁ। ঠিক আছে, নেক্সট কি কৈছে চ', এইটোৰ এনচাৰ থাৰ্ড ট্ৰফিক লেভেল, কাৰণ মানুহ তোমাৰ থাৰ্ড ট্ৰফিক লেভেলতে হয়। এইটো নিশ্চয় জানা তোমালোকে। একচুৱেলি এইটো মষ্ট ইম্পৰ্টেণ্ট। তোমালোকে এনেকুৱা কুৱেশ্যন চাব পাৰিবা, গেৰাণ্টি আছে এইটো তুমি আহিবই। ঠিক আছে, চ' এইটো মনত ৰাখিবা। এনেকুৱা তোমাৰ অলপমান ট্ৰিকি কুৱেশ্যনটো দিব। চ' এইটো মনত ৰাখিবা, থাৰ্ড ট্ৰফিক লেভেল। হিউমেন সদায় থাৰ্ড ট্ৰফিক লেভেলত থাকে। ঠিক আছে, এইটো মনত ৰাখিবা। এতিয়া নেক্সটটো চোৱা। Matter and energy are two fundamental input of an ecosystem. Okay, movement of, so energy is কি হ'ব, unidirectional, and matter is repeatedly circulation. Okay, so energy to কি হয়, unidirectional। ঠিক আছে, so এইটো জাষ্ট মনত ৰাখিবা, হৈ যাব। so obviously option C হ'ব। তোমালোকক কৈছোঁ এনাৰ্জিটো ইউনিডাইৰেকশ্যনেল হয়। নেক্সট কুৱেশ্যনটো চোৱা। চ' এনেকুৱা কুৱেশ্যন তোমালোকে চাব পাৰিবা। ঠিক আছে,
Okay. Next is if 10,000 joules solar energy falls on green plants in a terrestrial ecosystem, what percentage of solar energy will converted into food energy? মই কি কৈছো যে 1% হে কেৱল 10% জুল solar energy তোমাৰ only 1% হে তোমাৰ কি হয় আৰু vaccine last option so কি চাইলো it will depend on the টাইপ অফ terrestrial plant এতিয়া চোৱা মই কি কৈছিলোঁ যে সোলাৰ এনাৰ্জিৰ পৰা তোমাৰ কিমান পাৰ্চেণ্ট এনাৰ্জি আহে গ্ৰীণ প্লেণ্টলৈ only 1% কিহলৈ আহে গ্ৰীণ প্লেণ্টলৈ আহে গ্ৰীণ প্লেণ্ট অ'কে অ'কে এতিয়া নেক্সট এতিয়া তোমাৰ গ্ৰীণ প্লেণ্ট যদি তোমাৰ ছানলাইটৰ পৰা ইয়াতে দিছে 10,000 জুল ঠিক আছে 10,000 জুল এতিয়া 10,000 জুলৰ তোমাৰ যদি কেলকুলেট কৰা 10,000 জুলৰ 1% কিমান হ'ব 100 জুল হ'ব ঠিক আছে চৰি 10,000 জুল ঠিক আছে 10,000 জুলৰ 1% কিমান হ'ব 100 জুল চ' এনচাৰ ইজ 100 জুলহে তোমাৰ কি হ'ব গ্ৰীণ প্লেণ্টে মানে গ্ৰহণ কৰিব অনলি 100 জুল ঠিক আছে এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন নেক্সট চোৱা the decomposers are not included in the food chain the correct reason for the oh sorry এইটো answer মই actually ppt হোৱা নাই so এই question to তোমাৰ so decomposers তোমাৰ কিয় ফুড চেইনত নাই একচুৱেলি এনাৰ্জি নাপায় চ' সেইকাৰণে মেইন ৰিজনটো সেইটোৱে চ' সেইটো কেৱল ডিকম্প'জ কৰি যিটো এনাৰ্জি পায় আৰু এইটো ফুড চেইনত নাই একচুৱেলি ঠিক আছে চ' এতিয়া বেলেগ কুৱেশ্যনটো চাওঁ which is incorrect ইয়াৰ মাজত কোনটো incorrect so all green plants and blue green algae are producer এইটো right আমি পঢ়ি আহিছো আগতে পঢ়ি আহিছো যে algae কি ফাৰ্স্ট কুৱেশ্যনটো আছে ঠিক আছে ফাৰ্স্ট কুৱেশ্যনটো আছে so algae কি producer okay এইটো মনত ৰাখিবা এনেতো গ্ৰীণ প্লেণ্টটো জানাই কিন্তু algae কি হয় producer হয় okay next চোৱা এইটো right হয় এইটো correct হয় ইয়াতে আমাৰ incorrect ওলাব দিছে green plant get their food from organic compound okay next চোৱা producer prepare food from inorganic substances okay next চোৱা ফাৰ্ষ্টত আমি গোটেইখিনি পইণ্ট আমি পঢ়িলোঁ ঠিক আছে okay so next চোৱা plant convert solar energy to chemical energy এইটো true হয় এতিয়া এই দুটা হৈছে ট্ৰু এই দুটা আমাক ইনকাৰেক্ট ওলাব দিছে এতিয়া যিকেইটা নহয় সেইকেইটা আমি আঁতৰাই দিওঁ ঠিক আছে যিকেইটা নহয় সেইকেইটা আমি আঁতৰাই দিওঁ তো তোমালোকে এনেকৈ আঁতৰাই দিবা ঠিক আছে ইলিমিনেট কৰি দিবা চ' মই কৰি দিলোঁ অ'কে অ'কে এতিয়া অপশ্যন বি বা চি হ'ব এইটো ঠিক আছে অপশ্যন বি বা অপশ্যন চি হ'ব এতিয়া কোনটো হ'ব চাওঁ ঠিক আছে গ্ৰীণ প্লেণ্ট গেট দেয়াৰ ফুড ফ্ৰম অৰ্গেনিক কম্পাউণ্ডছ এতিয়া অৰ্গেনিক আৰু ইনঅৰ্গেনিক এতিয়া তোমাৰ প্লেণ্টে তোমাৰ প্ৰডিউচাৰ কি গ্ৰীণ প্লেণ্টে হয় ঠিক আছে এইটো জাষ্ট এনেই তোমালোকক দিছে আৰু চ' তোমাৰ গ্ৰীণ প্লেণ্টে কি হয় ইনঅৰ্গেনিকৰ পৰা তোমাৰ কি হয় অৰ্গেনিক কম্পাউণ্ডৰ পৰা কি হয় ফুডটো গ্ৰহণ কৰে ঠিক আছে অৰ্গেনিক কম্পাউণ্ডৰ পৰাহে তোমাৰ ফুডটো কি হয় ফুডটো গেট দেয়াৰ ফুড ফ্ৰম অৰ্গেনিক কম্পাউণ্ড চ' এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় তোমালোকে মনত ৰাখিবা চ' অপশ্যন বি ইজ দ্য ৰাইট এনচাৰ ফ্ৰম অৰ্গেনিক কম্পাউণ্ডৰ পৰাহে আহাৰ গ্ৰহণ কৰে চ' এইটো ইম্পৰ্টেণ্ট ঠিক আছে নেক্সট চোৱা order of energy flow in ecosystem so it is sunlight फिर herbivores फिर no এইটো wrong হয় so sunlight কোনে গ্ৰহণ কৰে তোমাৰ সৰি প্ৰডিউচাৰ কি হয় গ্ৰীণ প্লেণ্ট অ'কে প্ৰডিউচাৰ এতিয়া প্ৰডিউচাৰৰ পৰা কোনে লয় হাৰ্বিভৰ লয় হাৰ্বিভৰ মানে তৃণভোজী ঠিক আছে হাৰ্বিভৰ্ছ এতিয়া ইয়াতে চোৱা ছানলাইট আছে প্ৰডিউচাৰ আছে নেক্সট কাৰ্নিভৰ এইটো নহয় ঠিক আছে হাৰ্বিভৰটো আগত আহিব অ'কে চ' এইটো চিকুৱেঞ্চ যদি মই লিখোঁ দেন কি হ'ব ছানলাইট নেক্সট তোমাৰ প্ৰডিউচাৰ নেক্সট তোমাৰ হাৰ্বিভৰ্ছ ঠিক আছে হাৰ্বিভৰ্ছ
হাৰ্বিভোৰ্ছ এণ্ড নেক্সট হাৰ্বিভোৰ্ছৰ পিছত কি হ'ব কাৰ্নিভোৰ্ছ অ'কে চ' এইটো হৈছে সিকুৱেঞ্চ অ'কে এনেকুৱা এনেকুৱা কুৱেশ্যন তোমালোকৰ HSLC 2025ত আহিব ঠিক আছে চ' এইটো মনত ৰাখিবা চ' সিকুৱেঞ্চটো কি ছানলাইট ফিৰ প্ৰডিউচাৰ ফিৰ হাৰ্বিভোৰ্ছ ফিৰ নেক্সট কাৰ্নিভোৰ অ'কে এতিয়া নেক্সট স্লাইডটো চাওঁ এটা চ' লং কুৱেশ্যন আছে চ' এতিয়া আগত MCQ কমপ্লিট কৰোঁ চ' এইটো অপশ্যন চাওঁ sunlight herbivore carnivore producer so obviously option C is the right sorry so ইয়াতে নাই sorry ইয়াতে producer ইয়াতে herbivores আছে sorry option D sunlight producer herbivore and carnivore ঠিক আছে okay okay so sunlight producer herbivore and carnivore এতিয়া নেক্সটটো চোৱা which of the following are environmental practices so এইটো আকৌ কুৱেশ্যনটো দিছে চ' অবভিয়াছলি অপশ্যন ডি হ'ব মই ক'লোঁ এইটো ছেম কুৱেশ্যনে দিছে আৰু অ'কে ইয়াতে চোৱা ইয়াতে এনচাৰবিলাক তোমাৰ ৰং দিয়া আছে ঠিক আছে টাইপিঙত মিষ্টেক হৈছে ত' তোমালোকক যদি পি ডি এফটো মই এভেইলেবল কৰাই দিম আগত চ' তোমালোকে এই ভিডিঅ'টো যোনে যোনে চাইছা চ' তেওঁলোকক থেংক ইউ কিন্তু তোমালোকে এই এনচাৰটো নকৰিবা ঠিক আছে মই যিটো লেকচাৰত ক'লোঁ বা এই ভিডিঅ'টোত যিটো এনচাৰ কৈ আছোঁ সেইকেইটা সেই ৰাইট ঠিক আছে ইয়াতে ৰং দিয়া আছে এনচাৰ ঠিক আছে অ'কে নেক্সটটো চোৱা মেচ দ্য কলম ওৱান মানে মেচ দ্য ফলোয়িং দিছে তো টফ কাৰ্নিভৰ কি হয় পঢ়ি আহিলোঁ টাইগাৰ আছিল কিন্তু ইয়াতে কি হ'ব লাইন হ'ব অ'কে চ' তোমালোকে এই মেচ দ্য ফ্লয়িঙত যদি দুটাও জানা তথাপিও এনচাৰ দিব পাৰা এতিয়া চোৱা মই এতিয়া ধৰি লোৱা মই প্ৰডিউচাৰটো জানো প্ৰডিউচাৰ কি হয় প্লেণ্ট হয় অ'কে এতিয়া কোন C2 চ' C2 চ' এইটো নহয় C3 আছে C1 আছে ইয়াতে C1 আছে ইয়াতে C2 চ' অবভিয়াছলি অপশ্যন C হ'ব যদি এটাও জানা তথাপিও কিন্তু দুটা মেক্স টু মেক্স দুটা জানিলে ভাল ঠিক আছে চ' এতিয়া হাৰ্বিভৰ চ' এতিয়া চোৱা B1 এতিয়া B1 চ' হাৰ্বিভৰ কি হ'ব গোট হ'ব ঠিক আছে মই কিন্তু আগতে কৈ আহিছোঁ চ' A3 টপ কাৰ্নিভৰ কি হ'ব লায়ন হ'ব ঠিক আছে টপ কাৰ্নিভৰ কি হয় লায়ন নেক্সট D4 কাৰ্নিভৰ ফক্স হয় কাৰ্নিভৰ মানে মাংস বেছি যিহঁতে বেলেগ প্ৰাণীক মানে ফিড কৰে ঠিক আছে এতিয়া নেক্সট ইয়াতে মেচ দ্য ফলোইং নেচাৰেল ইক'চিষ্টেম যিটো আমি প্ৰকৃতিৰ পৰা ইক'চিষ্টেমটো এতিয়া লেক হ'ব এইটো আগতে পঢ়ি আহিছোঁ তাৰপিছত নেচাৰেল ইক'চিষ্টেম লেক হয় ইক'চিষ্টেম কি বায়'টিক এণ্ড এবায়'টিক কম্পনেণ্টৰ ইণ্ট্ৰাকশ্যন বায়'টিক এণ্ড এবায়'টিক কম্পনেণ্ট অ'কে মেন মেড ইক'চিষ্টেম গাৰ্ডেন হ'ব কাৰণ ইয়াতে মানুহৰ কাৰ্যকলাপ জড়িত আছে লিনিয়াৰ কি হ'ব এনাৰ্জি ফ্ল' সদায় ইউনিডাইৰেকশ্যনেল এইটো মনত ৰাখিবা সদায় সদায় কি হয় ইউনিডাইৰেকশ্যনেল ঠিক আছে এইটো মনত ৰাখিবা নেক্সটটো চোৱা চ' এনচাৰটো কি হ'ব A2 ঠিক আছে A2 অ'কে নেক্সট বি কি আছে 4 অ'কে B4 চ' অবভিয়াছলি অপশ্যন ইজ দ্য ৰাইট এনচাৰ আৰু কাৰণ এইটো ইয়াতে 3 আছে চ' এইটো নহয় অ'কে নেক্সটটো চাওক এটা মেচ দ্য ফ্লয়িং আছে বায়'ডিগ্ৰেডেবল ৱেষ্ট অ'কে নেক্সট চোৱা বায়'ডিগ্ৰেডেবল ৱেষ্ট কোনটো হ'ব ক্ৰপ ৰেচিডিউ ঠিক আছে ক্ৰপৰ যিটো ৰেচিডিউ থাকে বা ক্ৰপৰ যিটো ৱেষ্ট বেচিকলি সেইটো কোৱা হয় ক্ৰপ ৰেচিডিউ নেক্সট নন বায়'ডিগ্ৰেডেবল ৱেষ্ট অ'কে বায়'মেগনিফিকেশ্যন কি হ'ব পেষ্টিচাইড একুমুলেশ্যন চ' পেষ্টিচাইড একুমুলেশ্যনক কি বুলি কয় বায়'মেগনিফিকেশ্যন চ' এইটো নিশ্চয় পঢ়িছা কেমিকেলৰ কি হয় কেমিকেলৰ যিটো মাত্ৰাটো ট্ৰপিক লেভেল 1ত কম থাকে আৰু হায়াৰ ট্ৰপিক লেভেলত কি হয় বেছি হয় পৰিমাণটো বেছি হয় মানে হিউমেনত কি হয় বেছি হয় এই কেমিকেলৰ পৰিমাণটো অ'কে নিশ্চয় পঢ়িছা নেক্সট নন বায়'ডিগ্ৰেডেবল ৱেষ্ট কি হয় পলিথিন অ'কে দ্য লছ অফ ফাৰ্টাইল টপ চইল কি হ'ব মেকিং অফ কুলহাৰ্টছ এইটো তোমাৰ চেপ্টাৰ 16ত আছে চেপ্টাৰ 16 কালি চেপ্টাৰ 16 MCQ লৈ আহিম ঠিক আছে চ' তেতিয়া এইটো কৰিবা চ' বেচিকলি আমি যিকেইটা জানো সেইকেইটা চাওঁ বায়'ডিগ্ৰেডেবল কি হ'ব বায়'ডিগ্ৰেডেবল 4 ঠিক আছে বায়'ডিগ্ৰেডেবল ৱেষ্ট 4 A4 চ' অবভিয়াছলি A4 দুটা আছে চ' এতিয়া নেক্সট কি B3 অ'কে চ' অবভিয়াছলি অপশ্যন A ইজ দ্য ৰাইট এনচাৰ ঠিক আছে অপশ্যন ডি এ কৈ আছোঁ মই অপশ্যন ডি ইজ দ্য ৰাইট এনচাৰ অ'কে
নেক্সট এইটো চা, এইটো মেচ দ্য ফলোইং। এতিয়া 1987 কি হৈছিল তোমাৰ, এটা মিটিং হৈছিল যিটো তোৰ ইউ এন ই পিত হৈছে, ঠিক আছে। চ' ইয়াতে চোৱা ফ্ৰিজ CFC প্ৰডাকশ্যন, চ' CFC বন্ধ কৰাৰ বাবে এই মিটিংটো হৈছিল আৰু প্ৰডাকশ্যনটো কমাব বুলি সকলো যিমানকেইটা কাণ্ট্ৰি আছিল সেইকেইটা ইউ এন ই পিত কি কৰিছিল তোমাৰ, অ'কে চৰি, ইউ এন ই পিত কি হৈছিল, সকলোৱে মানে এটা চাইন কৰিছিল, এটা এগ্ৰিমেণ্টত চাইন কৰিছিল, যাতে তেওঁলোকে কি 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 নকৰে, CFC ইউজ নকৰে, ঠিক আছে। চ' সেইটোৰ পৰা চাইন কৰিছে। চ' কেতিয়া হৈছিল 1987। নেক্সট চোৱা ইউ ভি ৰেছে কি কজ কৰে, স্কিন কেঞ্চাৰ কজ কৰে বা হিউমেন চিষ্টেমটো তোমাৰ ক্ষতি সাধন কৰে। নেক্সট অ'জনটো কি হৈছে, ফ্ল'ৰ' কাৰ্বনৰ বাবে ওজন তোমাৰ ডিপ্ৰেশ্যন হয়। নেক্সট চোৱা, চৰি ইয়াতে ৰং হৈছে, ৰং চৰি 1987 তোমাৰ, আৰে 1987 কি হৈছে তোমাৰ ফ্ৰিজ CFC প্ৰডাকশ্যন, অ'কে। তাৰপিছত 3 এটম অফ অক্সিজেন, চ' এইটো হ'ব অক্সিজেনৰ 3 এটমক কি বুলি কয়, অ'জন বুলি কয়, মষ্ট ইম্পৰ্টেণ্ট কথা। চ' অবভিয়াছলি অপশ্যনটো হ'ব, মই অপশ্যনটো চোৱা নাছিলোঁ। নেক্সট চোৱা ইউ ভি ৰেছ কি হ'ব, ইউ ভি ৰেছ হ'ব তোমাৰ স্কিন কেঞ্চাৰ আৰু ডিটো কি হ'ব, অপশ্যন এ ৰেফ্ৰিজেৰেটৰ হ'ব, মানে যিটো আমাৰ ফ্ৰিজ থাকে বেচিকলি, এই ফ্ৰিজটো কি থাকে, ফ্ল'ৰ' থাকে। চ' এইটোৱে, ঠিক আছে। নেক্সট এতিয়া কিছুমান কুৱেশ্যন যিবিলাক তোমালোকৰ আহিব, ঠিক আছে, লং কুৱেশ্যন। চ' বেচিকলি ইয়াতে পেটাৰ্ণটো কি হয়, আই থিংক 2 মাৰ্কৰ 2টা MCQ আহিব আৰু 3 মাৰ্কৰ এটা কুৱেশ্যন আহিব। চ' ইয়াতে এইটো তোমাৰ CBSEত আহিছে, ঠিক আছে, CBSE 2024ত আহিছে। চ' এইটো ইম্পৰ্টেণ্ট হয়, ঠিক আছে। চ' use the pesticides to protect our crops affect organism at various trophic level, especially human being. Name the phenomenon involved, explain how it does happen. So a phenomenon কি বুলি কয়, biological magnification, নিশ্চয় জানা। The phenomenon involved is known as biological magnification। এতিয়া biological magnification নিশ্চয় পঢ়ি আহিছা, যে ধৰি লোৱা এটা ইণ্ডাষ্ট্ৰি আছে, ঠিক আছে, তথাপি মই বুজাই দিওঁ। আৰু ইয়াৰ আগত এটা ইম্পৰ্টেণ্ট আছে, মই লিখি দিয়া নাই, এইটো লিখি দিওঁ ৰ'বা। ইউ এন ই পিৰ ফুল ফৰ্ম কি, এইটো আহিব পাৰে। চ' এটা স্পেলিং যাতে ভুল নহয়, চ' ইউনাইটেড, অপশ্যনত তোমাৰ MCQত কি হ'ব, তোমালোকক ট্ৰিকি কৈ দিব, ঠিক আছে। চ' ইউনাইটেড নেশ্যনছ, ঠিক আছে, নেশ্যনছ এছ আছে, মনত ৰাখিবা, এছ আছে, তোমালোকক এছ নোহোৱাকৈ অপশ্যন দিব পাৰে। চ' কিন্তু মনত ৰাখিবা এছ আছে, অ'কে। ইউনাইটেড নেশ্যন ইনভাইৰমেণ্ট, ঠিক আছে, ইনভাইৰমেণ্ট, ঠিক আছে, মেণ্টেল নহয়, ইনভাইৰমেণ্ট, ঠিক আছে, ইনভাইৰমেণ্ট। নেক্সট ইনভাইৰমেণ্টৰ পিছত কি, প্ৰগ্ৰাম, ঠিক আছে। চ' এইটো মনত ৰাখিবা, এইটো ইম্পৰ্টেণ্ট হয়, ফুল ফৰ্ম আহিব পাৰে, ঠিক আছে, এইটো মনত ৰাখিবা। নেক্সটটো চোৱা, অ'কে, বায়'লজিকেল মেগনিফিকেশ্যন কি, তো মই বুজাই দিওঁ অলপ, ঠিক আছে। চ' ধৰি লোৱা এটা ইণ্ডাষ্ট্ৰি আছে, ঠিক আছে, এটা ধৰি লোৱা এটা ইণ্ডাষ্ট্ৰি আছে আৰু তাৰ কাষতে কি আছে, ৰিভাৰ আছে, ধৰি লোৱা ৰিভাৰ আছে, ঠিক আছে। চ' ধৰি লোৱা ৰিভাৰ আছে, অ'কে। এতিয়া ইয়াৰ পৰা কি হ'ব, ৱেষ্ট জেনেৰেট হ'ব, ইয়াৰ পৰা ৱেষ্ট জেনেৰেট কি হ'ব, ডাইৰেক্ট তোমাৰ ৰিভাৰত যাব। এতিয়া ৰিভাৰত বিভিন্ন ধৰণৰ প্লেণ্ট আছে। এতিয়া এই প্লেণ্টটো যেতিয়া তোমাৰ আহাৰ গ্ৰহণ কৰিব, তেতিয়া ফিছে, মাছ, ঠিক আছে, ফিছে যেতিয়া এই প্লেণ্টবিলাক খাব, তেতিয়া কি হ'ব, এই কেমিকেলটো তোমাৰ প্লেণ্টত যিবিলাক আহিছে, কেমিকেল আহিছে, সেইটোৰ পৰা কি হৈ যাব, ফিছত যাব। প্লেণ্টত তোমাৰ কম থাকে, ঠিক আছে, সেইটো কেমিকেলৰ পৰিমাণটো কম থাকে, কিন্তু সেই ফিছটো যিটো ফিছে খালে সেই প্লেণ্টটোক, সেইটোত অলপমান বাঢ়িব। এতিয়া সেই ফিছক আকৌ ধৰি লোৱা এইটো স্মল ফিছ, সেই স্মল ফিছক কোনে খাব, বিগ ফিছে, এই বিগ ফিছত আৰু বাঢ়িব, ঠিক আছে, সেই কেমিকেলৰ পৰিমাণটো আৰু বাঢ়িব। নেক্সট সেই বিগ ফিছক কোনে খাব, হিউমেনে, ঠিক আছে, হিউমেনততো বহুত বাঢ়িব, ঠিক আছে, বহুত বাঢ়িব হিউমেনত। মষ্ট ইম্পৰ্টেণ্ট কথা, এইটো হায়েষ্ট ট্ৰপিক লেভেলত পৰিমাণটো বাঢ়ি যায়, ঠিক আছে, আৰু কম পৰিমাণত কি হয়, কম থাকে এইটোৰ পৰিমাণ, ঠিক আছে, কেমিকেলৰ পৰিমাণ, অ'কে। চ' এইটো চোৱা, ইয়াতে দিয়া আছে, এইটো এক্সপ্লেনেশ্যন কৰা আছে। Pesticides used on crops can wash into soil. So soilত যাব পাৰে, ঠিক আছে। চ' সেইটোৱে কৈছে,
সো এনেকৈ লিখি দিবা। নেক্সট ৱাটাৰ বডিজ এণ্ড আৰ এবজৰ্ব। চ' প্লেণ্টে কি কৰে সেই কেমিকেলবিলাক এবজৰ্ব কৰি লয়। দিছ নন ডিগ্ৰেডেবল কেমিকেল একুমুলেট প্ৰগ্ৰেছলি এট ইচ ট্ৰফিক লেভেল, আৰু এইটো কি হয় বাঢ়ি যায়, একুমুলেট হৈ যায় এটা ট্ৰফিক লেভেল, প্ৰতিটো ট্ৰফিক লেভেলত, ঠিক আছে। Next, human beings at the top of the food chain accumulate the highest concentration of these chemicals in their body. So, human beings is a top, মই ক'লো আটাইতকৈ highest concentration of the chemicals. So, chemical or highest তোমাৰ concentration ক'ত থাকে, human, most important. আছে human beings ত আটাইতকৈ বেছি থাকে, ঠিক আছে। এইটো মনত ৰাখিবা। নেক্সট আৰু দুটা কুৱেশ্যন, সৰি তিনিটা আছে, অ'কে। এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন। এতিয়া কুৱেশ্যনটো চোৱা, ডিফাৰেণ্ট মানে তোমাৰ ডিফাৰেঞ্চ লিখিব কৈছে, ঠিক আছে, বিটুইন বায়'ডিগ্ৰেডেবল এণ্ড নন বায়'ডিগ্ৰেডেবল। এতিয়া বায়'ডিগ্ৰেডেবল আৰু এইটো মষ্ট ইম্পৰ্টেণ্ট, এইটো তোমাৰ 3 মাৰ্কৰ আহিব পাৰে, ঠিক আছে। এতিয়া চোৱা, বায়'ডিগ্ৰেডেবল কি, ছাবষ্টেঞ্চ ডেট আৰ ব্ৰকেন ডাউন ইনটু চিম্পলাৰ ছাবষ্টেঞ্চ বাই বায়'লজিকেল প্ৰচেছ। চ' তোমাৰ ব্ৰেক ডাউন হোৱা যিবিলাক ছাবষ্টেঞ্চ সেইবিলাক কি হয় বায়'ডিগ্ৰেডেবল। ছাবষ্টেঞ্চ ডেট কেন নট বি ব্ৰকেন ডাউন, যিবিলাক ব্ৰেক ডাউন নহয় এইবিলাকক কি বুলি কয় নন বায়'ডিগ্ৰেডেবল ছাবষ্টেঞ্চ বুলি কোৱা হয়, অ'কে। নেক্সট চোৱা, দে আৰ এনভাইৰমেণ্ট ফ্ৰেণ্ডলি এজ দে ইউজুৱেলি ডু নট পলিউট দ্য এনভাইৰমেণ্ট। এতিয়া বায়'ডিগ্ৰেডেবল তোমাৰ ছাবষ্টেঞ্চবিলাক কি হয় এনভাইৰমেণ্ট ফ্ৰেণ্ডলি, কাৰণ তোমালোকে কাৰণ বায়'ডিগ্ৰেডেবল যিবিলাক ছাবষ্টেঞ্চ তোমালোকে নিশ্চয় পঢ়ি আহিছা যে কি হয় ৱেষ্ট জেনেৰেট নকৰে, চ' সেইবাবে কি হয় এনভাইৰমেণ্ট ফ্ৰেণ্ডলি। কিন্তু নন বায়'ডিগ্ৰেডেবল ছাবষ্টেঞ্চ কি হয়, দে আৰ নট এনভাইৰমেণ্ট ফ্ৰেণ্ডলি এজ দে আৰ মেজৰ পলিউটেণ্টছ অফ দ্য এনভাইৰমেণ্ট। কাৰণ ব্ৰেকডাউন নহয়, যাৰ বাবে মিহলি নহয়, যাৰ বাবে কি হয় পলিউশ্যন কজ কৰে, ঠিক আছে, নন বায়'ডিগ্ৰেডেবল ছাবষ্টেঞ্চে। এক্সাম্পল চোৱা, ওল্ড পেপাৰ, কটন, ফ্ৰুট এণ্ড ভেজিটেবল পিলছ, এইবিলাক কি হয় ব্ৰেকডাউন হয় বা ডিকম্প'জ হৈ যায়। DDT, ঠিক আছে, DDT ডাইক্ল'ৰো ট্ৰাই তোমাৰ কি আছিল ট্ৰাই কিবা আছিল, তোমালোকক লিখি দিম ৰ'বা, ঠিক আছে। নেক্সট হৈছে পলিথিন বেগছ, এইটো ইম্পৰ্টেণ্ট আছে, এইটো ফুল ফৰ্ম তোমালোকক লিখি দি আছোঁ, ঠিক আছে, মোৰ প্ৰনাউন্স অলপ ভুল হয় কিন্তু লিখি দিম, ঠিক আছে। নেক্সট তোমাৰ প্লাষ্টিক্স, মেটেলছ, আৰ্টিকলছ লাইক আইৰণ নেইলছ এণ্ড চিন্থেটিক ফাইবাৰ্ছ। ফাইবাৰ্ছ কি যিবিলাক কাপোৰত ইউজ কৰা হয় বেচিকলি সেইবিলাকক ইউজ ফাইবাৰ বুলি কয়। চ' ইয়াতে কিছুমান এক্সাম্পল দি আছে। এতিয়া DDT ফুল ফৰ্ম মই লিখি দিওঁ, ঠিক আছে। চ' এইটো মনত ৰাখিবা, তোমালোকে পঢ়িবা, ঠিক আছে, মই লিখি দিওঁ ডাইফিনাইল এইটো, ঠিক আছে, ডাইফিনাইল। নেক্সট কি তোমাৰ ক্লোৰো ইথেন, ঠিক আছে, ইথেন, অ'কে। চ' এইটো, ঠিক আছে। চ' ডাইফিনাইল ট্ৰাইক্ল'ৰো ইথেন, এইটো মনত ৰাখিবা, DDTৰ ফুল ফৰ্ম, অ'কে। চ' এইটো আছিল, আৰু দুটা আছে, এইটো ইম্পৰ্টেণ্ট। চ' এক্সপ্লেইন দ্য ৰোল অফ ডিকম্প'জাৰ ইন এনভাইৰমেণ্ট, ঠিক আছে। চ' ডিকম্প'জাৰৰ ৰোল কি হয় এনভাইৰমেণ্টত, চ' এইটো ইম্পৰ্টেণ্ট আছে। চ' চোৱা কি তোমাৰ ৰোল হয়, চ' চোৱা, অৰ্গেনিজম ডেট ফিড অন ডেড প্লেণ্টছ এণ্ড এনিমেলছ আৰ কল্ড ডিকম্প'জাৰ্ছ। চ' যিবিলাক অৰ্গেনিজমে তোমাৰ ডেড প্লেণ্ট বা মৃত তোমাৰ প্লেণ্ট বা এনিমেলৰ ওপৰত ফিড কৰে বা আহাৰ গ্ৰহণ কৰে বা ডিকম্প'জ কৰি দিয়ে, সেইবিলাকক কি বুলি কয় ডিকম্প'জাৰ্ছ। এক্সাম্পল বেক্টেৰিয়া, ফাঞ্জাই। চ' এক্সাম্পল তোমালোকক অপশ্যনত দিব পাৰে, মনত ৰাখিবা বেক্টেৰিয়া এণ্ড ফাঞ্জাই, ঠিক আছে, বেক্টেৰিয়া এণ্ড ফাঞ্জাই, ভাইৰাছ নহয়, ঠিক আছে। অপশ্যনত দিব পাৰে যে ভাইৰাছ, কিন্তু ভাইৰাছ কেতিয়াও তোমাৰ মনত ৰাখিবা ভাইৰাছ কেতিয়াও তোমাৰ ডিকম্প'জাৰ নহয়। চ' কি বেক্টেৰিয়া, মনত ৰাখিবা বেক্টেৰিয়া এণ্ড ফাঞ্জাই, এই দুটা তোমাৰ কি হয় ডিকম্প'জাৰ্ছ, ঠিক আছে, এইটো মনত ৰাখিবা। দে ব্ৰেক ডাউন দ্য কমপ্লেক্স organic compounds present in the dead remain into simpler substance and often nutrients from them. So nutrients গ্ৰহণ কৰে, এইটো মনত ৰাখিব। ডিকম্প'জাৰে আৰু এটা এক্সট্ৰা কথা, ঠিক আছে, আৰু এক্সট্ৰা নহয় তোমালোকৰ চিলেবাছত আছে। চ' কি কৰে ডিকম্প'জাৰে, ঠিক আছে, মই ডিকম্প'জাৰ লিখিলোঁ। চ' ডিকম্প'জাৰে কি কৰে এইটো মনত ৰাখিবা, ইম্পৰ্টেণ্ট। কমপ্লেক্স নহয়, অৰ্গেনিক, ঠিক আছে, কমপ্লেক্স কৈ আছোঁ। অৰ্গেনিক কম্পাউণ্ডৰ পৰা, অৰ্গেনিক কম্পাউণ্ডটো কি কৰে
ইনঅৰ্গেনিক কম্পাউণ্ডলৈ কনভাৰ্ট কৰে, ডিকম্প'জ কৰে, ঠিক আছে, ডিকম্প'জ কৰি দিয়ে, ডিকম্প'জ, ঠিক আছে, ডিকম্প'জ কিহলৈ কৰে, ইনঅৰ্গেনিক কম্পাউণ্ডলৈ, মনত ৰাখিবা, অৰ্গেনিকৰ পৰা ইনঅৰ্গেনিকলৈ ডিকম্প'জ কৰি দিয়ে, কম্পাউণ্ডৰ পৰা অৰ্গেনিকৰ পৰা ইনঅৰ্গেনিকলৈ কনভাৰ্ট কৰে, মনত ৰাখিবা, অৰ্গেনিকৰ পৰা ইনঅৰ্গেনিকলৈ, অ'কে। এতিয়া চোৱা দুটা ৰুলছ দি আছে। So help in recycling of materials, replacement of soil nutrients. So soil nutrients লাভ কৰে ডিকম্প'জৰে কি কৰে তোমাৰ মৃত প্লেণ্টছ বা এনিমেলছটো ডিকম্প'জ কৰি দিয়ে, যাৰ ফলত সেই ডিকম্প'জ যিটো কম্প'ষ্ট হয়, ডিকম্প'জৰ ফলত কি তোমাৰ হয়, কম্প'ষ্ট হয়, সেই কম্প'ষ্টৰ ফলত কি হয়, মিনাৰেলছ প্লাণ্টে কি পায়, মিনাৰেল পায়, চইলে মিনাৰেল পায়, যাৰ জৰিয়তে সেইটো ইউজ কৰি কি কৰে, ফটোচিনথেচিছ কৰে, নিশ্চয় পঢ়ি আহিছা। নেক্সটটো চোৱা, they are also clean up our surrounding by decomposing organism and organic waste. এতিয়া যদি তোমাৰ ধৰি লোৱা কোনো এটা মৃতদেহ পৰি আছে, ধৰি লোৱা জীৱ জন্তুৰ মৃতদেহ পৰি আছে, এতিয়া সেইটো তোমাৰ এয়াৰ পলিউশ্যন হ'ব। এতিয়া ধৰি লোৱা ডিকম্প'জাৰ্ছ নাই, দেন কি হ'ব, এয়াৰ পলিউশ্যন হ'ব। চ' সেইটোৰ বাবে সেইটো আৰু চাৰাউণ্ডিংটো তোমাৰ যিটো আমাৰ এটমছফিয়াৰ হয়, সেইটো তোমাৰ ক্লিন নাথাকিব। চ' সেইটো ক্লিন হোৱাৰ বাবে আমাৰ ডিকম্প'জাৰ বহুত দৰকাৰ, ঠিক আছে, সেইটো বহুত দৰকাৰ, অ'কে। অ'কে, চ' এইটো ইম্পৰ্টেণ্ট হয়, এইটো মনত ৰাখিবা, মষ্ট ইম্পৰ্টেণ্ট, ঠিক আছে। নেক্সট লাষ্ট কিছুমান MCQ যিবিলাক তোমালোকৰ HSLC PYQs কিছুমান কুৱেশ্যন MCQ, ঠিক আছে। হুইচ অফ দ্য ফলোইং ইজ নট বায়'ডিগ্ৰেডেবল ৱেষ্ট। চ' বায়'ডিগ্ৰেডেবল কৈ আহিলোঁ কি কি যে যিবিলাক ব্ৰেকডাউন হয়, এতিয়া কোনটো ব্ৰেকডাউন নহয়, চ' ভেজিটেবল ৱেষ্ট ফ্ৰম কিচেন এইটোতো বায়'ডিগ্ৰেডেবল হয়, ওল্ড এণ্ড টৰ্ন ক্লথ এইটোও হয়। নেক্সট প্লাষ্টিক পেকেটছ কেতিয়াও তোমাৰ বায়'ডিগ্ৰেডেবল নহয়, এইটো ব্ৰেকডাউন নহয়, চ' অবভিয়াছলি অপশ্যন চি এনচাৰ দিয়েই আছে, অ'কে। নেক্সট চোৱা, হুইচ অফ দ্য ফলোইং ইজ এ বায়'ডিগ্ৰেডেবল ৱেষ্ট। চ' বায়'ডিগ্ৰেডেবল ৱেষ্ট কোনটো, চোৱা, পলিথিন বেগছ এইটো নহয়, ট্ৰন লেডাৰ বেগছ এইটো নহয়, প্লাষ্টিক বটল নহয়, পিল স্কিন অফ মেংগ'। চ' মেংগ'ৰ আমৰ যিটো বাকলি সেইটো নিশ্চয় মই কৈছোঁৱে, বাকলিবোৰ কি হয়, বেচিকলি বায়'ডিগ্ৰেডেবল ৱেষ্ট হয়, অ'কে। চ' লাষ্ট শ্লাইড এইটো, ঠিক আছে, অ'কে। ওজন এট হায়াৰ লেভেল অফ এটমছফিয়াৰ প্ৰিভেণ্টছ, চ' মই কি কৈছোঁ, ওজনে, এইটো মনত ৰাখিবা, তোমালোকক কনফিউজ কৰিব পাৰে অপশ্যন দি, ওজনে কি কৰে, UV ৰেডিয়েশ্যনকহে তোমাৰ পৰা ৰক্ষা কৰে, ঠিক আছে, UV ৰেডিয়েশ্যনৰ পৰা আমাক চিকিউৰ কৰে, ঠিক আছে। কিন্তু ইয়াতে চোৱা, কিছুমানে কি কৰিব, ইয়াতে চোৱা, ইনফ্ৰাৰেড ৰেডিয়েশ্যন, এতিয়া এই শব্দটো কেতিয়াও শুনা নাই, ঠিক আছে, অ'কে। চ' নেক্সট চোৱা, ভিজিবল লাইট এইটোতো নহয়, এইটো কেঞ্চেল, ঠিক আছে। এতিয়া নেক্সট চোৱা, UV ৰেডিয়েশ্যন, চ' এইটো হয়, কিন্তু ইয়াতে কেতিয়াবা কি কৰে, ইয়াতে ANC দি দিব, ANC, ঠিক আছে। ত' এতিয়া কোনটো অপশ্যন দিবা, নিশ্চয় কিছুমানে কি কৰিব, ইয়াতে বহুত দেখিছে, চ' এইটো এনচাৰ আহি দিব, কিন্তু এনেকুৱা নকৰিবা। চ' বেচিকলি কি হয়, তোমালোকে নিশ্চয় জানা যে ওজনে তোমাৰ কি কৰে, কি প্ৰিভেণ্ট কৰে, UV ৰেডিয়েশ্যন। চ' অবভিয়াছলি অপশ্যন চি ট্ৰিক কৰিবা, এইটো মনত ৰাখিবা, ইনফ্ৰাৰেড ৰেডিয়েশ্যন নহয়। চ' কেতিয়াবা ট্ৰিকি কৰাৰ কাৰণে কি দিব, ইয়াতে চি দি দিব, আৰু কিছুমানে কি কৰিব, এইটো ৰাইট দিব, কাৰণ এইটো শুনা নাই আৰু এইটো হ'ব পাৰে। চ' য'তে বহুত দেখিব ত'তেই কি কৰিব, এইটো মনত ৰাখিবা, অপশ্যন চি ইজ দ্য ৰাইট এনচাৰ, ঠিক আছে, অপশ্যন চি। নেক্সটটো চোৱা, হুইচ অফ দ্য ফলোইং গ্ৰুপছ কণ্টেইন অনলি বায়'ডিগ্ৰেডেবল আইটেমছ। ইয়াৰ মাজত কোনটো কেৱল বায়'ডিগ্ৰেডেবল আইটেমছ কি কৰিছে, তোমাৰ কণ্টেইন কৰিছে। চ' গ্ৰাছ, ফ্লাৱাৰ এণ্ড লেডাৰ। চ' এইটো লেডাৰ বেচিকলি হয়, কিন্তু তোমাৰ লেডাৰটো হয়, কিন্তু তোমাৰ এইটো টাইম লাগে, ঠিক আছে। নেক্সট ইয়াতে চোৱা, গ্ৰাছ, উড এণ্ড প্লাষ্টিক। চ' গ্ৰাছ, উড, প্লাষ্টিক, ইয়াতে প্লাষ্টিক আছে, কিন্তু এইটো তোমাৰ ইমান বায়'ডিগ্ৰেডেবল ধৰিব নোৱাৰি, কিন্তু এইটো আমি কেঞ্চেল কৰিলোঁ। নেক্সটটো চাওঁ, চ' গ্ৰাছ, উড এণ্ড প্লাষ্টিক, চ' প্লাষ্টিকৰ বাবে এইটো নহয়। নেক্সট ফ্ৰুট পিলছ, কেক এণ্ড লাইম জুচ, চ' এইটো হয়, এইটো বায়'ডিগ্ৰেডেবল হয়, কাৰণ কেকটো বায়'ডিগ্ৰেডেবল মেটেৰিয়েলছৰ পৰা বনোৱা হয়। চ' এইটোৱে লাইম জুচো তোমাৰ বনোৱা হয়। চ' এইটো অপশ্যন চি হ'ব, এনচাৰ দি আছে, ঠিক আছে। নেক্সট ইয়াৰ আগত এইটো ছেইম কুৱেশ্যন আছিল, মই দেখাই আছোঁ তোমালোকক, ঠিক আছে। হুইচ অফ দ্য ফলোইং কনষ্টিটিউট এ ফুড চেইন। চ' এইটো হ'ব, এইটো আমি আগতে পঢ়ি আহিছোঁ, গ্ৰাছ, গোট এণ্ড হিউমেনছ, এইটো HSLC 2020 আহিছিল, ঠিক আছে। চ' এনেকুৱা কুৱেশ্যন আহিব, মই এইটো পঢ়াই আহিছোঁ, আগতে কৈ আহিছোঁ, ঠিক আছে, এইটো আগতেও আছিল।
এতিয়া আৰু কৈ নাথাকোঁ, ঠিক আছে, এইটো চাইবা। চ' হুইচ অফ দ্য ফলোয়িং আৰু এনভাইৰমেণ্টেল ফ্ৰেণ্ডলি প্ৰেক্টিচেছ, মই ক'লোঁ এইটো তিনিবাৰ চেম টু চেম কুৱেশ্যন আহিল। চ' এইটো মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, ঠিক আছে। চ' কেৰিং ক্লথ বেগ টু পুট পাৰ্চেছেছ ইন হুৱাইল শ্বপিং, চ' এইটো অল অফ দ্য এবভ এইটো কোৱা হৈছে। চ' এইটোৱে আছিল, ঠিক আছে, লাষ্ট। অ'কে, চ' ইয়াৰ আগত এটা কুৱেশ্যন তোমালোকক দেখাই দিব ৰ'বা, কোনটো আছিল, এক ছেকেণ্ড ৰ'বা। এক ছেকেণ্ড, ক'ত আছিল, এটা কুৱেশ্যন দেখাই দিওঁ ৰ'বা, এইটো চোৱা। এই কুৱেশ্যনটো কি হৈছে, ৰং হৈছে। ইয়াতে অনলি ইয়াতে বায়'ডিগ্ৰেডেবল হ'ব, ঠিক আছে, আৰু এইটোৰ এনচাৰ অভিয়াছলি চি হ'ব, এইটো ৰং হৈছে। চ' এইটো তোমালোকে, মই কৈছিলোঁ যে এইটো অপশ্যন ই হ'ব, কিন্তু মই অপশ্যনকেইটা ভালকৈ চোৱা নাছিলোঁ একচুৱেলি। চ' এইটোৰ অপশ্যন কি হ'ব, ইয়াৰ অপশ্যন কি হ'ব, অপশ্যন চি হ'ব, ঠিক আছে, অপশ্যন চি হ'ব। কাৰণ ফ্ৰুট পিলছ, ইয়াতে পিলছ হ'ব, মই এইটোৰ বাবে মই তোমালোকক কৈছোঁ যে এইটো নহয়, কিন্তু এইটো অপশ্যন আৰু কুৱেশ্যনটোতে ভুল আছে, ঠিক আছে। কিন্তু ইয়াতে পিলছ হ'ব, কেক হ'ব এণ্ড লাইম জুচ, চ' অপশ্যন চি হ'ব। চ' এইটো হৈছে ইয়াৰ মেইন যিটো কুৱেশ্যন হয়, এইটো হৈছে তোমাৰ এইটো, কোনটো, আৰু এইটো হৈছে মেইন কুৱেশ্যন, ঠিক আছে, এইটো হৈছে মেইন কুৱেশ্যন, ঠিক আছে। অ'কে, চ' অপশ্যন তোমাৰ চি হ'ব, এইটো মনত আহিব, চি, ফ্ৰুট পিলছ, কেক এণ্ড লাইম জুচ। অ'কে, চ' এইটো লাষ্ট শ্লাইড আছিল। চ' থেংক ইউ ফৰ ৱাচিং, আৰু যোনে যোনে চাই আছা শ্বেয়াৰ কৰি দিবা এইটো, ঠিক আছে। আৰু যদি লাগে দেন কমেণ্ট কৰিবা, ঠিক আছে। কাৰণ এইবিলাক কুৱেশ্যন আহিব, চাবা, খালি আমি চেপ্টাৰ 16 লৈ আহিম, ঠিক আছে। আৰু চেপ্টাৰ 8টো পঢ়া হৈছে, সেইটোৰ তোমালোকক লং কুৱেশ্যন দিয়া নাই, কিন্তু এইটো দিম, ঠিক আছে। চ' মিলতে हैं नेक्स्ट वीडियो में, तब तक के लिए थैंक यू फॉर वॉचिंग, बाय।